ডাঙৰ ছাত্র ছাত্রী সকল, তোমালোক আটাইকে প্রীতি আর শুভেচ্ছা জনায় আজির অনুষ্ঠান মুকলি করেছো। আজি দশম শ্রেণীর ছাত্র ছাত্রী সকলের সমাজ বিজ্ঞানের পাঠ আছে। আজি তোমালোকর পাঠ্যপুথির অর্থনীতি খণ্ডর পাঠ মুদ্রা আর ব্যাংক ব্যবস্থার মুদ্রা ভাগটো আলোচনা কৰিবলৈ লোৱা হৈছে। আজির পাঠ যুগুতাই আলোচনা কৰিবৰ বাবে আমার স্টুডিওত উপস্থিত আছে প্ৰাগজ্যোতিষ কলেজৰ অর্থনীতি বিভাগৰ সহকারী অধ্যাপক ডক্টৰ বিদ্যুৎ বিকাশ বৈশ্য। আপনাক আমাৰ অনুষ্ঠানলৈ স্বাগতম জনাইছো। নমস্কাৰ ছাত্র ছাত্রীসকল, আজি ছাৰে এতিয়া পাঠটি আলোচনা কৰিব মুদ্রা খণ্ডটো। তোমালোকৰ পাঠটো তোমালোকে গম পাইছা, তোমালোকৰ পাঠ্যপুথিত থকা অর্থনীতি খণ্ডৰ পাঠ মুদ্রা আর বেংক ব্যবস্থা, কিন্তু আজি ছাৰে মুদ্রা ভাগটোহে আলোচনা কৰিব। গতিকে ইয়াৰ পৰা বিভিন্ন ধৰণৰ প্ৰশ্ন হ'ব পাৰে, তোমালোকৰ মনত উদয় এনে প্ৰশ্ন যদি হয় তোমালোকে এতিয়া টুকি ৰাখিবা, আৰু যেতিয়া ছাৰে পাঠটো শেষ কৰিব বুজাই তেতিয়া তোমালোকে আমালৈ ফোন কৰিব পাৰিবা। মই ফোন নম্বৰ দুটি কৈ দিছো। আমাৰ ফোন নম্বৰ দুটি হৈছে 0361-232-0360 আৰু 266-2325, আৰু আমাৰ হোৱাটছএপ নম্বৰ এটাও আছে, তোমালোকে লিখি লোৱাচোন 600-354-0566। গতিকে তোমালোকে পাঠটো মন দি শুনি থাকা আৰু তাৰপিছত তোমালোকৰ প্ৰশ্ন আমালৈ কৰিবা। নমস্কাৰ, পোনপ্ৰথমে মই অসম মাধ্যমিক শিক্ষা পৰিষদ আৰু আকাশবাণী গুৱাহাটীলৈ ধন্যবাদ জ্ঞাপন কৰিছো ৰেডিঅ' ক্লাছৰ সুবিধা কৰি দিয়াৰ কাৰণে, আৰু আশা ৰাখিছো যে মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোক কুশলে আছা, মংগলে আছা। আজি আমি দশম শ্ৰেণীৰ মুদ্ৰা আৰু বেংক ব্যৱস্থা যিটো পাঠ আছে, প্ৰথম পাঠ, সেই পাঠটোলৈ যাবলৈ ওলাইছো। সেই পাঠটোত আমি মুদ্ৰা ভাগটো আজি আমাৰ ক্লাছত আলোচনা কৰিম, ঠিক আছে? এতিয়া মুদ্ৰা যে ভাগটো আছে, এই পাঠটো মই সৰুকৈ কেইটামান খণ্ডত ভগাই লৈছো যে আমি কি কি আলোচনা কৰিম। মুদ্ৰা আমি আৰম্ভ কৰিম মুদ্ৰা ক্ৰম বিকাশৰ স্তৰ, তাৰপিছত আমি আলোচনা কৰিম মুদ্ৰা সংজ্ঞা, মুদ্ৰাৰ বৈশিষ্ট্যসমূহ, মুদ্ৰাৰ কাৰ্য, মুদ্ৰাৰ প্ৰকাৰ বা শ্ৰেণী বিভাজন, আৰু মুদ্ৰাৰ ভূমিকা আৰু মুদ্ৰাৰ পৰা হ'ব পৰা অসুবিধাসমূহ। গতিকে মই আৰম্ভ কৰিছো প্ৰথমতে মুদ্ৰাৰ ক্ৰম বিকাশৰ স্তৰ। ক্ৰম বিকাশ মানে কি? ইভলিউচন অফ মানি বুলি যাক কোৱা হয়। ক্ৰম বিকাশৰ অৰ্থ হ'ল যে আজি যে আমি যিবোৰ মুদ্ৰা ব্যৱহাৰ কৰি আছো, আমাৰ হাতত যে টকাবোৰ আছে বা পইচাবোৰ আছে, একেদিনতে আহি পোৱা নাই। এই মুদ্ৰাবোৰ বিভিন্ন স্তৰ পাৰ হৈ আহি আহি আজি আমাৰ বৰ্তমানৰ ৰূপ পাইছে। গতিকে প্ৰথম স্তৰটোনো কি আছিল? গতিকে মুদ্ৰাৰ ক্ৰম বিকাশৰ প্ৰথম স্তৰটো আছিল আমাৰ বিনিময় প্ৰথা, ইংলিছত যাক কোৱা হয় বাৰ্টাৰ ছিষ্টেম। বিনিময় প্ৰথা কি? বিনিময় প্ৰথা হ'ল এটা বস্তু বা সামগ্ৰীৰ সলনি আন এটা বস্তুৰ পোনপটীয়া বা প্ৰত্যক্ষ আদান প্ৰদান, ঠিক আছে? সেইটো আছিল বিনিময় প্ৰথা। আগতে কি আছিল? পৰস্পৰ নিৰ্ভৰশীল নাছিল মানুহবোৰ, গতিকে নিজৰ উৎপাদনৰ বস্তুবোৰ বা নিজৰ প্ৰয়োজনীয় বস্তুবোৰ এজনে আনজনৰ পৰা ল'বলৈ যত্ন কৰিছিল, আদান প্ৰদান কৰিছিল। কিন্তু কালক্ৰমত বিনিময় প্ৰথাৰ কিছুমান অসুবিধা দেখা দিলে। কেনেকুৱা ধৰণৰ অসুবিধা দেখা দিলে? যে বিনিময় প্ৰথাত তোমাৰ অভাৱ, দুজন মানুহে ধৰা বস্তু আদান প্ৰদান কৰিছে, সেই অভাৱৰ সংগতি নাথাকিব পাৰে। চ' ইয়াক কোৱা হয় অভাৱৰ সংগতিহীনতা, লেক অফ কোইনচিডেন্স অফ ওৱান্স। বিনিময় প্ৰথাত আৰু এটা অসুবিধা আছিল যে উমৈহতীয়া মাপকাঠিৰ অভাৱ। কোনোবাই ধৰা চাউল বিক্ৰী কৰিব আনিছে বিনিময় প্ৰথাত বা আদান প্ৰদান কৰিব আনিছে, চাউলটো আমি কিহত ওজন কৰিম? মাপকাঠি কি হ'ব? কিলোগ্ৰাম, হয় নহয়? কিন্তু আন এটাত কি হ'ব? কিছুমানে গাখীৰ দিব আহিছে, গাখীৰটো লিটাৰ। গতিকে মাপকাঠি কি হ'ব? লিটাৰত হ'ব নে কিলোগ্ৰামত হ'ব? এনেকুৱা ধৰণৰ অসুবিধা দেখা দিলে। বিনিময় প্ৰথাত আৰু কি অসুবিধা দেখা দিলে জানানে? বস্তুৰ অবিভাজ্যতা। বস্তুবোৰ আমি সামগ্ৰীসমূহ ভাগ কৰিব নোৱাৰোঁ। চাপোজ কোনোবাই ছাগলী এটা বিক্ৰী কৰিব নিছে আৰু কাৰোবাক চাউল লগা হ'ল, এতিয়া অলপমান চাউলৰ কাৰণে এটা ছাগলীটো দিব নোৱাৰে আৰু ছাগলীটো তুমি ভাগ কৰি দিব নোৱাৰা। গতিকে এই অবিভাজ্যতা এটা দেখুৱা দিলে। আৰু সঞ্চয়ৰ অভাৱ। বিনিময় প্ৰথাত বস্তুবোৰ আমি বহুত দিনলৈ সঞ্চয় কৰি থ'ব নোৱাৰোঁ, মূল্যৰ ভাণ্ডাৰ হিচাপে ষ্ট'ৰ কৰি থ'ব নোৱাৰোঁ। এই ধৰণৰ অসুবিধা দিয়াৰ কাৰণে বিনিময় প্ৰথাটো কালক্ৰমত নাইকিয়া হৈ গ'ল। কিন্তু ইণ্টাৰেষ্টিং এটা ফেক্ট মই তোমালোকক কওঁ যে বিনিময় প্ৰথাৰ ব্যৱস্থাটো তোমালোকে চাব বিচাৰা, আমাৰ অসমত এইটোও প্ৰচলিত আছে। আমাৰ মৰিগাঁও জিলাৰ জাগীৰোডত আমাৰ মাঘ বিহু জানুৱাৰী মাহত তৃতীয় সপ্তাহত বিনিময় প্ৰথাৰ আদান প্ৰদান হয়, জুনবিল মেলা বুলি হয়। সেই মেলাত তিৱা সম্প্ৰদায়ৰ মানুহসমূহে কি কৰে, তাতে বিনিময় প্ৰথাৰ এটা প্ৰক্ৰিয়া এতিয়াও বৰ্তাই ৰাখিছে। তোমালোকে সুবিধা পালে কেতিয়াবা তালৈ যাবা, চাবা বিনিময় প্ৰথাটো কি হয়।
বিনিময় প্ৰথাৰ পিছত ক্ৰমবিকাশৰ স্তৰ, বিনিময় প্ৰথাটো অসুবিধা গম পালো, তাৰপিছত নেক্সট স্তৰটো হল জন্তুমান। তাৰমানে এবাৰ সামগ্ৰীৰ সলনি সামগ্ৰী নহয়, এবাৰ কি কৰা হয়, সামগ্ৰীৰ সলনি জন্তুবোৰ আদান প্ৰদান কৰা হ'ব। এতিয়া কোনটো জন্তুক আদান প্ৰদান কৰা হ'ব বা কোনটো জন্তু বিশেষকৈ ব্যৱহাৰ কৰা হৈছিল সামগ্ৰী জন্তুমানত, ছাগলীটো, কোনোবাই যদি কিবা বস্তু দিয়ে তাৰ পৰিৱৰ্তে ছাগলী এটা আদান প্ৰদান কৰা হ'ব। কিন্তু জন্তুমানতো কিছুমান অসুবিধা দেখা দিলে, যেনে ছাগলীসমূহ পূৰ্ণ সদৃশ্য নাছিল, অৰ্থাৎ ইয়াৰ ৰং, ওজন, আকাৰ এইবোৰ একে নাছিল। ধৰা হ'ল ছাগলীবোৰৰ মহামাৰী হ'ল, কিবা মহামাৰী দেখা দিলে, গতিকে ছাগলীবোৰ লাহে লাহে মৰিল বা মৰিব আৰম্ভ কৰিলে, তেতিয়াহ'লে ইয়াৰ অৰ্থ কি হ'ব, যে তোমাৰ মুদ্ৰাৰ পৰিমাণ কমি গ'ল, ঠিক আছে, আৰু ছাগলীসমূহকো বিভাজন কৰি দিব নোৱাৰি, আমি এটা ছাগলী ভাগ কৰি দিব নোৱাৰোঁ। গতিকে জন্তুমানৰ পিছত আমাৰ নেক্সট এটা স্তৰ আহিল অমুদ্ৰিত ধাতুমান, নন মেটেলিক ষ্টেণ্ডাৰ্ড বুলি কয়। নন মেটেলিক ষ্টেণ্ডাৰ্ড সোণ আৰু ৰূপ, গোল্ড আৰু চিলভাৰক মুদ্ৰাৰ মাধ্যম হিচাপে ব্যৱহাৰ কৰা হৈছিল, কিবা বস্তু কিনিলে তাতে সোণ বা ৰূপৰ ব্যৱহাৰ কৰা হৈছিল। অমুদ্ৰিত ধাতুমানৰ পিছত ধাতু মুদ্ৰা মেটেলিক ষ্টেণ্ডাৰ্ড হিচাপে আমাক দেখা দিলে মুদ্ৰাৰ ক্ৰমবিকাশৰ স্তৰত। ধাতু মুদ্ৰাত কি কৰা হৈছিল, তাম বা ব্ৰঞ্জৰ যিবোৰ মুদ্ৰা আছে সেইবোৰত ৰজা, সেই সময়ৰ ৰজা, ৰাণী, মহাৰজা বা ডাঙৰ বিষয়া, অধিকাৰী, এইবিলাকৰ ফটো ছপাই সেইবোৰ মুদ্ৰা হিচাপে ব্যৱহাৰ কৰা হৈছিল। তোমালোকে ধাতু মুদ্ৰাসমূহ, তোমালোকে যদি সংগ্ৰহালয়ত যোৱা, মিউজিয়ামত যোৱা, তোমালোকে দেখা পাবা এনেকুৱা মুদ্ৰা এইটো আছে। আৰু ধাতু মুদ্ৰাৰ পিছত আমি আজি বৰ্তমানৰ যিটো ৰূপ কাগজী মুদ্ৰা, সেইটো প্ৰচলন হ'ল, ঠিক আছে। গতিকে কাগজী মুদ্ৰা হ'ল চৰকাৰে অনুমোদিত কৰা এটি বিহিত মুদ্ৰা। আৰু কাগজী মুদ্ৰা দুই ধৰণৰ, এটা আছিল ৰূপান্তৰহীন, কনভাৰ্টেবল পেপাৰ মানি, আৰু ইনকনভাৰ্টেবল, বৰ্তমান যিটো আমি ইউজ কৰি আছো, আমি ব্যৱহাৰ কৰোঁ, সেইটো হ'ল অপ্ৰতিনিধিত্বমূলক কাগজী মুদ্ৰা। আৰু ইয়াৰ আগতে আছিল প্ৰতিনিধিত্বমূলক কাগজী মুদ্ৰা, অৰ্থাৎ প্ৰতিনিধিত্বমূলক কাগজী মুদ্ৰাত কি কৰা হৈছিল, সমপৰে, ধৰা হ'ল মোক এশ টকা লাগে, এশ টকা মুদ্ৰা লাগে, এশ মুদ্ৰা লাগে, গতিকে সেই এশ মুদ্ৰাৰ পৰিমাণৰ সোণ বা ৰূপ মোক দিয়া হৈছিল, মানে কাগজখন মুদ্ৰালৈ পৰিৱৰ্তন কৰা হৈছিল, ঠিক আছে, কনভাৰ্টেবল পেপাৰ মানি বুলি কোৱা হয়। কিন্তু বৰ্তমান যিটো অপৰিৱৰ্তিত কাগজী মুদ্ৰাৰ প্ৰচলন আছে, এতিয়া এশ টকীয়া নোটখন আমাৰ নিৰ্দিষ্টভাৱে এশ টকীয়াই হয়, ঠিক আছে। আৰু তোমালোকৰ কিতাপত উল্লেখ নাই, কাগজী মুদ্ৰাৰ পিছত আমি এটা নেক্সট ষ্টেজলৈ গৈ আছো, নেক্সট স্তৰলৈ গৈ আছো, মই কৈ দিছো, সেই মুদ্ৰাটো হ'ল আমি যাক কওঁ প্লাষ্টিক মানি, প্লাষ্টিক মুদ্ৰা। তোমালোকে নিশ্চয় এইটো দেখিছা, মা দেউতাৰ এ টি এম কাৰ্ড আছে, ক্ৰেডিট কাৰ্ড আছে, ডেবিট কাৰ্ড, এইবোৰ হ'ল আমাৰ পিছৰ স্তৰ, কাগজী মুদ্ৰাৰ পিছৰ স্তৰৰ মুদ্ৰাবোৰ হ'ল প্লাষ্টিক মুদ্ৰা, এইটো মনত ৰাখিবা। গতিকে এয়া হ'ল ক্ৰমবিকাশৰ স্তৰ, মুদ্ৰাৰ ক্ৰমবিকাশৰ স্তৰ। তাৰপিছত আছে আমি মুদ্ৰা সংজ্ঞা, আমি মুদ্ৰাক কেনেকে ডিফাইন কৰিব পাৰোঁ, কেনেকে সংজ্ঞা আগবঢ়াব পাৰিম, যে মুদ্ৰা হ'ল একেবাৰে সহজে এইটো বিনিময়ৰ মাধ্যম, অৰ্থাৎ বিনিময় ব্যৱস্থা সহজ বা সৰলতা প্ৰদান কৰাৰ কাৰণেই মুদ্ৰাৰ সৃষ্টি হৈছে। এই এনেকে মুদ্ৰাৰ সংজ্ঞাটো আমি দিব পাৰোঁ। আমি নেক্সট আমি টপিক আলোচনা কৰিম যে মুদ্ৰাৰ বৈশিষ্ট্যসমূহনো কি কি। মুদ্ৰাৰ প্ৰথম বৈশিষ্ট্য হ'ল যে মুদ্ৰাৰ সাধাৰণ গ্ৰহণযোগ্যতা থাকিব লাগিব, জেনেৰেল এচেপ্টেবিলিটি বুলি কোৱা হয়, অৰ্থাৎ যি চৰকাৰে যদি কালি থিৰাং কৰিছে যে বিশেষকৈ বেলগছৰ পাত এবিধ মুদ্ৰা হ'ব, আৰু সকলো মানুহে যদি মানি লৈছে, তেতিয়াহ'লে সেইবিধ মুদ্ৰা হিচাপে প্ৰচলিত হ'ব, এইটো হ'ল সাধাৰণ গ্ৰহণযোগ্যতা। মুদ্ৰা চিনাক্তকৰণ কৰিব পৰা হ'ব লাগিব, অৰ্থাৎ ই বেলেগ বস্তুতকৈ পৃথক হ'ব লাগিব, যে আমি নোটখন দেখা পালে এইখন এশটকীয়া নোট, এইটো পাঁচটকীয়া কইনছ, আমি সেই চিনাক্তকৰণটো আমি কৰিব পাৰিব লাগিব। নেক্সট আছে মুদ্ৰাৰ তাৰল্য গুণ থাকিব লাগিব, লিকুইডিটি বুলি কোৱা হয়, খুব ইম্পৰ্টেণ্ট, অৰ্থাৎ তাৰল্য গুণ মানে কি, মুদ্ৰাৰ সমমূল্যৰ যিটো সামগ্ৰী তৎক্ষণাত আৰু প্ৰত্যক্ষভাৱে আমি ইয়ালৈ পৰিৱৰ্তন বা ৰূপান্তৰ কৰিব পৰা হ'ব লাগিব। ধৰা হ'ল মই এটা ব্ৰেড কিনিব গৈছো, ব্ৰেডটোত মই পঞ্চাছ টকা এটা দিছো, কিন্তু ব্ৰেডটোৰ দাম ত্ৰিশ টকা, গতিকে মই পঞ্চাছ টকা দিয়াৰ লগে লগে ব্ৰেডটো দিলে আৰু বিশ টকাও লগে লগে ঘূৰাই দিলে, চ' তাৰল্য গুণ আমি ৰূপান্তৰ কৰিছো সহজতে। মুদ্ৰা সহজে নষ্ট হৈ যাব নোৱাৰিব, ইয়াক আমি বহুদিনলৈ বা সঞ্চয় কৰিব পৰা হ'ব লাগিব। মুদ্ৰা হস্তান্তৰযোগ্য হ'ব লাগিব, ট্ৰান্সফাৰেবিলিটি, ধৰা মোক আজি পইচা লাগে, মই দূৰত আছো, মোৰ ঘৰৰ মানুহে বেংকৰ একাউণ্টত মোৰ পইচাটো সোমাই দিছে, ট্ৰান্সফাৰ কৰিছে, চ' সেনেকুৱা গুণ এটা থাকিব লাগিব। মুদ্ৰা বিভাজনীয়তা হ'ব পাৰিব লাগিব, যেনে এশটকীয়া নোটখন মই পঞ্চাছ টকীয়া দুখন কৰিব পাৰোঁ, বিশ টকীয়া পাঁচখন কৰিব পাৰোঁ, ঠিক আছে, সেনেকুৱা ধৰণৰ গুণ থাকিব লাগিব। আৰু মুদ্ৰাৰ স্থিৰতা থাকিব লাগিব, ষ্টেবিলিটি থাকিব লাগিব, অৰ্থাৎ মুদ্ৰাটোৰ মূল্য হ্ৰাস হ'লে কি হ'ব, মুদ্ৰাৰ মূল্য যদি সঘনে হ্ৰাস পায়, তেতিয়াহ'লে মুদ্ৰাৰ গ্ৰহণযোগ্যতা নাথাকিব, কোনে মুদ্ৰাটো গ্ৰহণ কৰিব, গতিকে মুদ্ৰা স্থিৰতাটো থাকিব লাগিবই।
ইয়াৰ পিছত আমি আহিম মুদ্ৰাৰ কাৰ্যাৱলী। মুদ্ৰাৰ কাৰ্যাৱলী বিশেষকৈ চাৰিটা মুখ্য কাৰ্য আছে। প্ৰথম কাৰ্যটো হ'ল মুদ্ৰা বিনিময়ৰ মাধ্যম। এতিয়া বিনিময়ৰ মাধ্যম, আগতে বিনিময় প্ৰথাত কি হৈছিল যে এটা এটা লেনদেন হৈছিল ন, ধৰক কোনোবাই চাউল উৎপাদন কৰিলে আৰু চাউলৰ সলনি কাৰোবাক কুঁহিয়াৰ লাগে, চাউল আৰু কুঁহিয়াৰ পৰস্পৰে আদান প্ৰদান হ'ল। কিন্তু মুদ্ৰা ব্যৱস্থাত দুটা লেনদেনলৈ পৰিৱৰ্তন হ'ল আৰু পৰোক্ষভাৱে পৰিৱৰ্তন হ'ল। এতিয়া কি কৰিব, চাউল উৎপাদনকাৰীজনে প্ৰথমতে চাউলটো বজাৰলৈ আনিব, বজাৰত বিক্ৰী কৰিব, বিক্ৰী কৰাৰ পিছত মুদ্ৰা অৰ্জন কৰিব আৰু সেই মুদ্ৰাৰে কি কৰিব, কুঁহিয়াৰখিনি কিনিব। গতিকে এইটো হ'ল মুদ্ৰা বিনিময়ৰ মাধ্যম আৰু এইটো পৰোক্ষ বিনিময় হয়। নেক্সটটো হ'ল মুদ্ৰা মূল্যৰ মাপকাঠি, মেজাৰ্ছ অফ ভেলু, অৰ্থাৎ সকলোবোৰ আৰ্থিক সামগ্ৰীৰ মূল্য, যিকোনো আৰ্থিক সামগ্ৰী, কোনো মুক্ত সামগ্ৰী নহয়, আৰ্থিক সামগ্ৰী, যেনে মই গাড়ী এখন কিনিছো বা মই কিতাপ এখন কিনিছো, ঠিক আছে, এই সকলো সামগ্ৰীৰ মূল্য মুদ্ৰাৰ ৰূপত প্ৰকাশ কৰা হয়। আৰু এই মুদ্ৰাৰ ৰূপত প্ৰকাশ কৰা মূল্যই হ'ল বস্তুটোৰ দাম। মুদ্ৰাৰ তিনি নম্বৰ কাৰ্যাৱলীটো হ'ল যে মুদ্ৰা স্থগিত দেনা পাওনাৰ মানদণ্ড বা ভৱিষ্যতৰ দেনা পাওনাৰ মানদণ্ড বুলি ক'ব পাৰা। অৰ্থাৎ আজি যদি মই কিবা এটা মুদ্ৰাৰ ল'লো, মই ভৱিষ্যতলৈ ইয়াক মই ল'ব পাৰোঁ। ধৰা হ'ল মই এক লাখ টকা এটা লোন ল'লো বেংকৰ পৰা, গতিকে লোন এক লাখ টকাটো মই আজিতো দিব নোৱাৰোঁ বা এমাহৰ ভিতৰত মই দিব নোৱাৰোঁ। গতিকে মই কি কৰিম, মই বেংকে মোক সুতৰ হাৰ বা সময়সীমা বান্ধি দিব যে আপুনি এক লাখ টকাটো তিনি বছৰৰ ভিতৰত দিব লাগিব। অৰ্থাৎ মুদ্ৰাটো আমি স্থগিত দেনা পাওনা, আমি লাহে লাহে পিছলৈ আমি দিব পাৰোঁ বা ভৱিষ্যতলৈ আমি দিব পাৰোঁ। আৰু নাম্বাৰ ফ'ৰ যিটো কাৰ্যাৱলী আছে, সেইটো হ'ল মুদ্ৰা মূল্যৰ ভাণ্ডাৰ, ইংলিছত কোৱা হয় ষ্ট'ৰ অফ ভেলু, অৰ্থাৎ মুদ্ৰাক আমি বহুত দিনলৈ সঞ্চয় কৰি থব পাৰোঁ। এই যে প্ৰথম দুটা কাৰ্যাৱলী ক'লো মই, মুদ্ৰা বিনিময়ৰ মাধ্যম আৰু মুদ্ৰা হ'ল মূল্যৰ মাপকাঠি, এইটোক কোৱা হয় প্ৰাইমাৰী ফাংচন, প্ৰাথমিক বা মুখ্য কাৰ্য। আৰু যি দুটা পিছৰ কাৰ্যাৱলী ক'লো যে মুদ্ৰা ভৱিষ্যতৰ বা স্থগিত দেনা পাওনাৰ মানদণ্ড আৰু মুদ্ৰা মূল্যৰ ভাণ্ডাৰ, এইটোক কোৱা হয় ছেকেণ্ডেৰী ফাংচন বা মুদ্ৰাৰ গৌণ কাৰ্যাৱলী। ইয়াৰ উপৰিও মুদ্ৰাৰ কিছুমান উপনিমিত্ত কাৰ্যাৱলীও আছে, ইংলিছত কোৱা হয় কণ্টিনজেণ্ট ফাংচন, অৰ্থাৎ এই জাতীয় আয় মুদ্ৰাৰ ৰূপত প্ৰকাশ কৰা হয়, অৰ্থনৈতিক বৈষম্য দূৰ কৰাত আমি মুদ্ৰা সহায় ল'ব পাৰোঁ, কৰ কাটল সংগ্ৰহ কৰা বা চৰকাৰে ৰাজহ সংগ্ৰহ কৰাত আমি মুদ্ৰা সহায় ল'ব পাৰোঁ। চ' এনেকৈ আমি মুদ্ৰাৰ কাৰ্যাৱলীসমূহ ক'ব পাৰোঁ। আমাৰ নেক্সট ষ্টেজত আহিছে মুদ্ৰাৰ শ্ৰেণী বিভাজন, মুদ্ৰাৰ প্ৰকাৰসমূহ কি কি। গতিকে মুদ্ৰাৰ প্ৰাইমাৰিলি মুদ্ৰাৰ শ্ৰেণীখন দুই ধৰণে কৰা হয়, এটা হ'ল হিচাপ নিকাচৰ মুদ্ৰা আৰু এটা হ'ল প্ৰকৃত মুদ্ৰা। হিচাপ নিকাচৰ মুদ্ৰা কোৱা হয় মানি অফ একাউণ্টছ আৰু প্ৰকৃত মুদ্ৰা কোৱা হয় মানি প্ৰপাৰ। হিচাপ নিকাচৰ মুদ্ৰা হ'ল এটা আকাৰ, এটা ধাৰণা, আৰু প্ৰকৃত মুদ্ৰা একচুৱেলি ৰূপান্তৰ হয়। হিচাপ নিকাচৰ মুদ্ৰা আৰু প্ৰকৃত মুদ্ৰাৰ যিটো উদাহৰণ, এটা যিটো কনচেপ্ট, সেইটো এটা উদাহৰণৰ সহায়ত আমি দেখুৱাব পাৰোঁ। ধৰি লোৱা হ'ল আমাৰ দেশত প্ৰধানমন্ত্ৰীৰ পদটো বা পদবীটো আগৰ পৰাই আছে, হয় নহয়? ভাৰতে স্বাধীনতা লাভ কৰাৰ পিছতেই প্ৰধানমন্ত্ৰীৰ পদটো আহিছে। আমি জানো যে ভাৰতৰ প্ৰধানমন্ত্ৰীৰ পদটোত বিভিন্নজন প্ৰধানমন্ত্ৰী তাতে উপনিৱিষ্ট হৈছে, যেনে ভাৰতৰ প্ৰথম প্ৰধানমন্ত্ৰী আছিল জৱাহৰলাল নেহৰু, তাৰপিছত তোমাৰ আহিল মনমোহন সিং, বা এতিয়া নৰেন্দ্ৰ মোদীলৈ আমি প্ৰধানমন্ত্ৰী হিচাপে পাইছো। গতিকে এই মুদ্ৰাৰ যিটো প্ৰধানমন্ত্ৰীৰ যিটো পদবীৰ কথা ক'লো, হিচাপ নিকাচৰ মুদ্ৰা হ'ল এই প্ৰধানমন্ত্ৰীৰ পদটোৰ নিচিনা। আৰু এই যে প্ৰধানমন্ত্ৰীবোৰ সলনি হৈ থাকিল, নহয় জানো, এই যে প্ৰধানমন্ত্ৰী সলনি হৈ থাকিল, সেয়া হ'ল প্ৰকৃত মুদ্ৰা, অৰ্থাৎ প্ৰকৃত মুদ্ৰাৰ ৰূপান্তৰ হয়। প্ৰকৃত মুদ্ৰাবিলাকক আমি কিছুমান চাব থিমত ভাগ কৰিব পাৰোঁ। প্ৰকৃত মুদ্ৰা, যেনে প্ৰকৃত মুদ্ৰাৰ কোনবিলাক প্ৰকৃত মুদ্ৰা হ'ব, উদাহৰণ হ'ল বা প্ৰকৃত মুদ্ৰাৰ ভাগসমূহ হ'ল, প্ৰথমটো হ'ল বিহিত মুদ্ৰা, ইংলিছত কোৱা হয় লিগেল টেণ্ডাৰ মানি। চ' বিহিত মুদ্ৰা কোনবোৰ, বিহিত মুদ্ৰা হ'ল যিবোৰ আইনগতভাৱে বা বিধিসন্মতভাৱে গ্ৰহণযোগ্যতা থাকে, সেইবোৰকে হ'ল বিহিত মুদ্ৰা। বিহিত মুদ্ৰা কোনেও অস্বীকাৰ কৰিব নোৱাৰে, বিহিত মুদ্ৰা যদি তুমি গ্ৰহণ কৰিব অস্বীকাৰ কৰা তেন্তে তুমি আইনমতে দণ্ডনীয় হ'বা। উদাহৰণস্বৰূপে আমি যিবিলাক কাগজী মুদ্ৰা পাওঁ বা ধাতু মুদ্ৰা পাওঁ, সেইবোৰ হ'ল বিহিত মুদ্ৰাৰ উদাহৰণ। বিহিত মুদ্ৰাক আকৌ দুই ধৰণত ভাগ কৰা হৈছে, এটা হ'ল সসীম বিহিত মুদ্ৰা আৰু এটা হ'ল অসীম বিহিত মুদ্ৰা, ঠিক আছে। সসীম বিহিত মুদ্ৰা লিমিটেড লিগেল টেণ্ডাৰ মানি আৰু অসীম হ'ল আনলিমিটেড লিগেল টেণ্ডাৰ মানি। সসীম বিহিত মুদ্ৰা কোনবোৰ, যে এটা নিৰ্দিষ্ট সময়লৈহে বা সীমালৈহে তুমি ব্যৱহাৰ কৰিব পাৰা, আৰু অসীম বিহিত মুদ্ৰাবোৰ
তোমাৰ ইচ্ছা মতে ব্যৱহাৰ কৰিব পাৰা, কোনো সীমা নাথাকে। ধৰা হ'ল মই 10 লাখ টকাৰে এডোখৰ মাটি কিনিছো, গতিকে 10 লাখ টকা মই মুদ্ৰাৰ ৰূপত পৰিশোধ কৰিব লাগে। এতিয়া 10 লাখ টকাটো মই 1000 টকীয়া নোট বা 2000 টকীয়া নোট 500 টকীয়া নোট দিলে তেওঁৰ সুবিধা হ'ব, সেইটো অসীম বিহিত মুদ্ৰা। কিন্তু মই যদি 5 টকীয়া কইন বা 10 টকীয়া কইন এনেকে যদি 10 লাখ টকা দিব বিচাৰো, এইটো সম্ভৱ হ'ব জানো? কিমান দীঘলীয়া প্ৰচেছ হ'ব, হয়নে? গতিকে ভাৰতত প্ৰচলিত যিবোৰ ধাতু মুদ্ৰা মানে কইনছ বিলাকৰ কথা কৈছো, সেই কইনছ বিলাক হ'ল তোমাৰ সীমিত বিহিত মুদ্ৰাৰ উদাহৰণ, আৰু অসীম বিহিত মুদ্ৰা হ'ল কাগজী মুদ্ৰাবোৰৰ উদাহৰণ। দ্বিতীয় প্ৰকাৰটো হ'ল বা দ্বিতীয় শ্ৰেণী বিভাজনটো হ'ল অবিহিত মুদ্ৰা। অবিহিত মুদ্ৰা মানে হ'ল য'ত চৰকাৰৰ আইনগতভাৱে কোনো বা আইনগত বা বিধিসন্মতভাৱে কোনো উল্লেখ নাথাকে, ঠিক আছে, বা আইনগত স্বীকৃতি নাথাকে। ইয়াতে এই অবিহিত মুদ্ৰাবোৰ যদি কোনোবাই গ্ৰহণ কৰিব নিবিচাৰে তেতিয়াহ'লে তেওঁ আইনমতে দণ্ডনীয় নহ'ব। যেনে অবিহিত মুদ্ৰাৰ উদাহৰণ হ'ল যেনে চেকখন, চেক নিশ্চয় দেখিছা তুমি, চেক বহীখন বা চেকৰ কবি, গতিকে কোনোবাই যদি চেকখন গ্ৰহণ নকৰে তেতিয়াহ'লে তেওঁ আইনমতে দণ্ডনীয় নহ'ব, আৰু চেক হ'ল অবিহিত মুদ্ৰাৰ উদাহৰণ। আমাৰ পিছত আছে প্ৰকৃত মুদ্ৰাৰ আন এটা আছে আদেশী মুদ্ৰা, ফিয়েট মানি বুলি কয়। গতিকে আদেশী মুদ্ৰা কোনবোৰ? আদেশী মুদ্ৰা হ'ল যিবিলাক চৰকাৰৰ কৰ্তৃত্বৰ দ্বাৰা এই মুদ্ৰা সমৰ্থিত বা চৰকাৰৰ আদেশৰ ভিত্তিতহে ইয়াৰ গ্ৰহণযোগ্য। বৰ্তমানৰ কাগজী মুদ্ৰাবোৰ বা ধাতু মুদ্ৰাবোৰ আদেশী মুদ্ৰাৰ উদাহৰণ। নেক্সট আমাৰ শ্ৰেণী বিভাজনত আছে মুদ্ৰাৰ প্ৰতীক মুদ্ৰা বা নিদৰ্শন মুদ্ৰা। প্ৰতীক মুদ্ৰা হ'ল মুদ্ৰাটোৰ ওপৰত লিখিত মূল্য, মুদ্ৰাটোৰ ওপৰত লিখিত মূল্য বা যিটো প্ৰদৰ্শিত মূল্য বা খোদিত মূল্য, ইয়াৰ অন্তৰ্নিহিত মূল্য বা অন্তৰ্নিহিত ধাতুতকৈ যদি অধিক হয় সেইটোৱে হ'ল প্ৰতীক মুদ্ৰা বা নিদৰ্শন মুদ্ৰা, টোকেন মানি। এটা উদাহৰণ লোৱা, ধৰা হ'ল এখিলা কাগজ লৈছো, কাগজখনৰ মূল্য কিমান? এখন কাগজৰ মূল্য একো নাই, 50 পইচা 1 টকা, ঠিক আছে। কিন্তু কাগজখনৰ ওপৰত গভৰ্ণমেণ্ট, ভাৰত চৰকাৰে কি কৰিলে, 1 টকা লিখিলে, সংবিধানৰ অষ্টম অনুসূচী অনুযায়ী তাৰ ভাষাবোৰ লিখিলে, গভৰ্ণৰ, ৰিজাৰ্ভ বেংক অফ গভৰ্ণৰে তাৰ চহী কৰিলে, গতিকে সেই কাগজখনৰ মূল্যটো বাঢ়ি গ'ল নে নাই? 1 টকা হৈ গ'ল। এতিয়া তাৰমানে কাগজখনৰ যিটো অন্তৰ্নিহিত মূল্য, কাগজখন খালী কাগজখনৰ যিটো মূল্য আছিল আৰু তাৰ ওপৰত যিটো 1 টকা লিখি দিলে, সেই 1 টকাৰ মূল্যটো, ইয়াৰ মূল্যটো বহুত বেছি অধিক, বুজিছে? গতিকে এই ইয়াক কোৱা হয় প্ৰতীক মুদ্ৰা বা নিদৰ্শন মুদ্ৰা। নেক্সট আমাৰ মুদ্ৰা আছে চেক মানি, চেক মুদ্ৰা বুলি কোৱা হয়। চেক আচলতে মুদ্ৰা নহয়, মুদ্ৰা পৰিশোধৰ এটা উপায়হে, আৰু চেকক আমি সেইকাৰণে নিকটৱৰ্তী মুদ্ৰা বা নিকট মুদ্ৰা বুলি আমি কওঁ বা নিয়েৰ মানি বুলি কোৱা হয়। চেক আচলতে এটা ধনাদেশ, ধন পৰিশোধ কৰা এটা আদেশহে। আমাৰ নেক্সট আছে মুদ্ৰাৰ প্ৰকাৰত আছে মান মুদ্ৰা, ষ্টেণ্ডাৰ্ড মানি। গতিকে মান মুদ্ৰা হ'ল দেশখনৰ মুদ্ৰাৰ এটা একক, আৰু অন্যান্য দেশৰ এককৰ মূল্যৰ লগত ইয়াৰ ই সম্পৰ্কিত বা ই জড়িত। যেনে ভাৰতৰ মান মুদ্ৰা হ'ল টকা, US-ৰ মান মুদ্ৰা হ'ল ডলাৰ, ঠিক আছে, ইংলেণ্ডৰ মান মুদ্ৰা হ'ল পাউণ্ড, এনেকৈ আমি ক'ব পাৰোঁ। আমাৰ নেক্সট মুদ্ৰাৰ প্ৰকাৰ হৈছে টপত মানি, হট মানি, ঠিক আছে। চ' হট মানি বা টপত মুদ্ৰা কেনেকৈ সৃষ্টি হয়? যেনে মূলধনৰ বহিৰ্গমনৰ কাৰণে টপত মুদ্ৰা সৃষ্টি হয়। এতিয়া মূলধনৰ বহিৰ্গমন মানে কি? আউটফ্ল' অফ কেপিটেল। ধৰা হ'ল আমাৰ দেশত, আমি জানো বাহিৰা কোম্পানীবিলাকে কাম কৰি আছে, মাল্টিনেশ্যনেল কোম্পানী, বহুজাতিক সন্থাসমূহে কাম কৰি আছে। এতিয়া কিবা কাৰণত ধৰা হ'ল যে ভাৰতত আইন শৃংখলা এটা পৰিস্থিতি, বেয়া পৰিস্থিতি এটা উদ্ভৱ হ'ল, তাৰ ফলত কি হ'ব, কোম্পানীসমূহ আমাৰ ইয়াৰ পৰা গুচি যাব বাহিৰলৈ। কোম্পানীসমূহ গুচি যোৱাৰ লগে লগে কি, মূলধনসমূহ গুচি গ'ল কোম্পানীৰ, মূলধন গুচি যোৱাৰ লগে লগে মুদ্ৰাসমূহ, এতিয়া বহুজাতিক কোম্পানীৰ মুদ্ৰাসমূহ বাহিৰলৈ ওলাই গ'ল, অৰ্থাৎ ই টপত মুদ্ৰাৰ সৃষ্টি কৰিলে, ঠিক আছে। বা হঠাতে আমাৰ ভাৰতত যুদ্ধ বিগ্ৰহ আৰম্ভ হৈ গ'ল, তেতিয়া কোম্পানীসমূহ মূলধন, তেওঁলোক কোম্পানীবোৰ বন্ধ কৰি বাহিৰলৈ গুচি যাব, গুচি যোৱাৰ লগে লগে তেওঁলোকৰ মূলধনসমূহ, মুদ্ৰাসমূহ গুচি যাব। এয়া হ'ল আমাৰ টপত মুদ্ৰাৰ সৃষ্টিৰ এটা উপায়। নেক্সট আছে আমাৰ সংকুচিত মুদ্ৰা, সংকুচিত মুদ্ৰাক নিশ্চয় কোৱা হয় ডিয়েৰ মানি। আমাৰ ভাৰতত আমি জানো যে কেন্দ্ৰীয় বেংক, আমাৰ ভাৰতৰ কেন্দ্ৰীয় বেংকটোৰ নাম হ'ল ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া। যেতিয়া কেন্দ্ৰীয় বেংকে সুতৰ হাৰ বৃদ্ধি কৰে তেতিয়া কি হ'ব, সুতৰ হাৰ বৃদ্ধি কৰাৰ লগে লগে ঋণ লওঁতাসমূহে ঋণটো কমকৈ ল'ব, আৰু ঋণ কমকৈ লোৱাৰ লগে লগে মূলধনৰ যোগান কমি যাব, আৰু এই মূলধনৰ যোগান কমি যোৱাৰ লগে লগে সংকুচিত মুদ্ৰাৰ সৃষ্টি হ'ব। ঠিক সেইদৰে আমাৰ এটা আছে সুলভ মুদ্ৰা। সুলভ মুদ্ৰাটো আকৌ একেই আমি কৈছো যে যেতিয়া কেন্দ্ৰীয় বেংকে সুতৰ হাৰ এবাৰ যদি সুতৰ হাৰ যদি হ্ৰাস কৰে,
মনত ৰাখিবা সংকুচিত মুদ্ৰাত বৃদ্ধি কৰিছিল আৰু সুলভ মুদ্ৰাত ই হ্ৰাস কৰিছে। তেতিয়া কি হ'ব, ঋণ লওঁতে অধিক ঋণ ল'ব আৰু অধিক ঋণ লোৱাৰ লগে লগে মুদ্ৰাৰ যোগানৰ পৰিমাণ বাঢ়ি যাব আৰু ই সুলভ মুদ্ৰাৰ সৃষ্টি কৰিব। তাৰ পিছৰ মুদ্ৰা আছে ব্লেক মানি, যাক আমি কওঁ কলা মুদ্ৰা। এই শব্দটো তোমালোকে নিশ্চয় শুনিছা, ব্লেক মানি আমি ইউজুৱেলি শুনো, স্বাভাৱিকতে শুনো। চ' ব্লেক মানি বুলি কোনো বেলেগ ধৰণৰ কলা ৰঙৰ টকা নাই। ব্লেক মানিৰ অৰ্থ হ'ল যিখিনি টকাৰ হিচাপ আমি বা চৰকাৰে নাপায়, ঠিক আছে, আন অডিটেড বা আন একাউণ্টেড মানি, সেইখিনিয়ে ব্লেক মানি, ঠিক আছে। যিখিনি টকাৰ হিচাপ আমি একচুৱেলি চৰকাৰক নিদিওঁ বা নজনাওঁ, সেইখিনি ব্লেক মানি বুলি কোৱা হয়। ব্লেক মানি বা কলা মুদ্ৰাৰ সৃষ্টি হয় বিশেষকৈ অৰ্থনৈতিক অপৰাধৰ ফলৰ পৰা। আৰু যেনে অৰ্থনৈতিক অপৰাধ কি, ধৰা মই আয়কৰ, মই ইনকাম টেক্স দিব লাগে, মই চাকৰি কৰোঁ, কিন্তু মই আয়কৰ, মোৰ যিটো ইনকাম আছে, ইনকামটো মই ফাঁকি দিছোঁ, মই ইনকামটো কমকৈ দেখুৱাইছোঁ, তেতিয়া মই একচুৱেলি চৰকাৰক ফাঁকি দিলোঁ আৰু সেই চৰকাৰে সেই হিচাপটো নাপালে, আৰু সেই হিচাপ নোপোৱাৰ ফলত সেই টকাখিনি, যিখিনি হিচাপ নাপালে, সেইখিনি কলা মুদ্ৰালৈ পৰিৱৰ্তিত হ'ল। নেক্সট, আমাৰ মুদ্ৰা এটা ভাগ আছে উচ্চ ক্ষমতা সম্পন্ন মুদ্ৰা, হাই পাৱাৰ্ড মানি বুলি কয়। আচলতে উচ্চ ক্ষমতা সম্পন্ন মুদ্ৰা কি কৰে, মুদ্ৰাৰ যোগান কম বেছি কৰিব পৰা যায়। উচ্চ অৰ্থাৎ দেশ এখনত যোগান ধৰা মুদ্ৰাটোৰ যিটো অংশ কেন্দ্ৰীয় বেংকে, চেণ্ট্ৰেল বেংকে প্ৰত্যক্ষভাৱে নিয়ন্ত্ৰণ কৰে, সেইটোৱে হ'ল উচ্চ ক্ষমতা সম্পন্ন মুদ্ৰা, ঠিক আছে। গতিকে আমি এই মুদ্ৰাৰ শ্ৰেণীৰ প্ৰকাৰ বা ভাগসমূহ এনেকে আলোচনা কৰিব পাৰোঁ। ইয়াৰ পিছত আমি আৰম্ভ কৰিব পাৰোঁ যে মুদ্ৰাৰ ভূমিকা, মুদ্ৰাকনো আমাক কিয় লাগে, মুদ্ৰাৰ গুৰুত্ব কি, কিয় মুদ্ৰা আমাক লাগে, ইম্পৰ্টেঞ্চটো কি। গতিকে আমি গম পালোঁ যে মুদ্ৰাৰ প্ৰথম ইম্পৰ্টেঞ্চটো হ'ল যে মুদ্ৰাই বিনিময় ব্যৱস্থাটো সহজ কৰি তুলিছে। আমি আগতে কৈছোঁ যে দেখিছোঁ যে বিনিময় ব্যৱস্থাত কেনেকুৱা ধৰণৰ অসুবিধাসমূহ আছিল আৰু মুদ্ৰা অহাৰ ফলত বিনিময় ব্যৱস্থাটো সহজ হ'ল। দ্বিতীয়তে আমি বৰ্তমান জানো যে বৰ্তমান অৰ্থনীতি হ'ল বজাৰ কেন্দ্ৰিক অৰ্থনীতি, অৰ্থাৎ ইয়াতে চাহিদা যোগানৰ ওপৰত তোমাৰ অৰ্থনীতিখন প্ৰচলিত হয়। আৰু ইয়াতে কি কৰা হয়, এই বজাৰ কেন্দ্ৰিক অৰ্থনীতিত এটা মূল বৈশিষ্ট্য হ'ল দৰ বা দাম, প্ৰাইচ। আৰু এই দাম বা প্ৰাইচটো কাৰ ৰূপত, কিহৰ ৰূপত প্ৰকাশ কৰা হয়, মুদ্ৰাৰ ৰূপত প্ৰকাশ কৰা হয়, সেইকাৰণে আমাক মুদ্ৰা লাগে। তৃতীয়তে আমি ক'ম যে সম্পদৰ মূল্য মুদ্ৰাৰ ৰূপত প্ৰকাশ কৰা হয়, সেইকাৰণে আমাক মুদ্ৰা লাগে। আৰু মুদ্ৰা অবিহনে কোনো আৰ্থিক ব্যৱস্থাই প্ৰচলন হ'ব নোৱাৰে, কেপিটেলিজিম হওক, পুঁজিবাদ বা সমাজবাদ, ছ'চিয়েলিজিম বা মিক্স অৰ্থনীতি, এই কোনো আৰ্থিক ব্যৱস্থাই মুদ্ৰা অবিহনে তোমাৰ চলিব নোৱাৰে। এইটো হ'ল মুদ্ৰাৰ ভূমিকা বা মুদ্ৰাৰ গুৰুত্ব কিয় লাগে। আৰু লাষ্ট আমাৰ আছে যে মুদ্ৰাৰ অসুবিধাসমূহ কি কি, মুদ্ৰাই কি কি অসুবিধাৰ সৃষ্টি কৰিছে। মুদ্ৰাই অসুবিধা বা অসুবিধাৰ সৃষ্টি কৰিব পৰা বিষয়টো হ'ল, যদি মুদ্ৰাৰ মূল্যৰ স্থিৰতা হ্ৰাস বা বৃদ্ধি হৈ থাকে, তেতিয়াহ'লে কিন্তু মুদ্ৰাই অসুবিধাৰ সৃষ্টি কৰিব। এতিয়া মুদ্ৰাৰ স্থিৰতা মানে মূল্যৰ স্থিৰতা হ্ৰাস হ'লে কি হ'ব, মুদ্ৰাৰ ভেলুটো ধৰা কমি গ'ল, আমি মুদ্ৰাৰ ভেলুটো কমি গ'লে যিবিলাক সাধাৰণ ৰাইজ আছে, সেই ৰাইজবিলাকে, সাধাৰণ ৰাইজে বেছি অসুবিধাৰ সন্মুখীন হ'ব। ধৰা হ'ল 100 টকা এটা মই লৈ গৈছোঁ বজাৰত, 100 টকাৰে মই আগতে এটা ব্ৰেড কিনিব পাৰিছিলোঁ বা মই কণী 5টা কিনিছিলোঁ আৰু মই সৰুকৈ এটা জুচ কিনিব পাৰিছিলোঁ, কিন্তু এতিয়া মূল্যৰ স্থিৰতা কমি গ'ল, মুদ্ৰাৰ মূল্যৰ স্থিৰতা হ্ৰাস পালে, এতিয়া কি হ'ব যে 100 টকাৰে মই আগতকৈ 3টা বস্তু কিনিছিলোঁ, এতিয়া মই কমকৈ কিনিব পাৰিম, হয়তো মই ব্ৰেড কিনিব পাৰিম বা মই কণী 5টা কিনিব পাৰিম, কিন্তু মই জুচটো কিনিব নোৱাৰো। গতিকে মূল্যৰ স্থিৰতাটো হ্ৰাস হ'লে এনেকুৱা হ'ব, আৰু মূল্যৰ স্থিৰতাটো যদি বৃদ্ধি হয়, ঠিক আছে, তেতিয়াহ'লে কি হ'ব পাৰে, উৎপাদনকাৰীৰ লোকচান হ'ব। উৎপাদনকাৰীৰ লোকচান হ'লে কি হ'ব, আয় নহ'ব, আয় নহ'লে কি হ'ব, নিবনুৱা সমস্যাৰ সৃষ্টি হ'ব। গতিকে মুদ্ৰাৰ মূল্যৰ স্থিৰতা হ্ৰাস বৃদ্ধি হ'ব পাৰে, এইটো এটা অসুবিধা। মুদ্ৰাই কি কৰিব পাৰে, আয়ৰ একত্ৰিকৰণৰ আহিলা হিচাপে সামাজিক বৈষম্য সৃষ্টি কৰিব পাৰে। বহুত মানুহে যদি ভাবে নহয় মই যিমান ইচ্ছা মই মুদ্ৰা সঞ্চয় কৰিম, মই মুদ্ৰা আহৰণ কৰিম, মোৰ জীৱনৰ লক্ষ্য যে মই কনচেনট্ৰেচন অফ ৱেলথ, সম্পদৰ আহৰণ বা আয়ৰ একত্ৰীকৰণ মই কৰিব বিচাৰোঁ, তেতিয়াহ'লে কিন্তু মুদ্ৰাই সামাজিক বৈষম্যৰ সৃষ্টি কৰিব, ছ'চিয়েল ডিস্পেৰিটি বুলি যাক কোৱা হয়। মুদ্ৰাৰ প্ৰতি থকা দুৰ্বলতাই সামাজিক মূল্যবোধৰ অৱক্ষয়ৰ কাৰণ। যদি মুদ্ৰাৰ প্ৰতি বহুতে দুৰ্বলতা প্ৰকাশ কৰে, তেতিয়াহ'লে কি কি হ'ব, কি সৃষ্টি কৰিব পাৰে, যে দুৰ্নীতি, অনিয়ম, অবিচাৰ সমাজত এওঁলোকে সৃষ্টি কৰিব পাৰে। আৰু যিটো আমাৰ অসুবিধা, লাষ্ট অসুবিধা এটা আছে মুদ্ৰাই কৰিব পাৰে, সেইটো হ'ল যে মুদ্ৰাই কলা মুদ্ৰাৰ সৃষ্টি কৰিব পাৰে।
মানে কিন্তু ব্ল্যাক মানি অর্থ কি আছিল যে যেটু মানি বা যেটু টকার হিসাব আমার গভর্নমেন্টে নাপায়, হয় না, সরকারে যেটু হিসাব আমি নিদো বা সরকারক ফাঁকি দিও, সেয়ে হল ব্ল্যাক মানি। সো কলা মুদ্রার সৃষ্টি করব পারে, আর ইয়ার ফলত কি হব পারে, যদি কলা মুদ্রার সৃষ্টি হয় তাহলে সরকারে রাজহ হেরুবলগিয়া হয়। আর কলা মুদ্রায় কি করে জানানে, কলা মুদ্রায় সমান্তরালভাবে এখন বেলেগ অর্থনীতি, যা কোয়া হয় প্যারালেল ইকোনমি, সমান্তরাল অর্থনীতির এখন সৃষ্টি করে। গতি এখিনি আজি কথা আছিল যে এই চ্যাপ্টারট মুদ্রার বিষয় আমি এটা পড়িছো, মানে এবার রিকেপ করে দিছো যে মুদ্রা ক্রম বিকাশের স্তর সমূহ পড়িল। মুদ্রা ক্রম বিকাশের আমি আমি পাঁচটা স্তর বিশেষ পাও, বিনিময় প্রথা, জন্তুমান, অমুদ্রিত ধাতুমান, ধাতু মুদ্রা, কাগজী মুদ্রা, আর এটা কিতাবত উল্লেখ নাই, মানে কইছো যে প্লাস্টিক মুদ্রা, এটা মন রাখবা, আমার এটিএম কার্ড বা ক্রেডিট কার্ড যুর আছে। তারপর আমি মুদ্রা সংজ্ঞা পড়িল, মুদ্রার বৈশিষ্ট্য সমূহ পড়িল, সবতকে ডাঙর বৈশিষ্ট্যটা হল মুদ্রার যে ই সাধারণ গ্রহণযোগ্যতা, জেনারেল অ্যাসেপ্টেবিলিটি থাকবে আর লিকুইডিটি থাকবে, তারল্যতা থাকবে। তারপর আমি মুদ্রার কার্যাবলী পড়িল, মুদ্রার কার্যাবলী বিশেষ চারিটা মেইন কার্যাবলী, মিডিয়াম অফ এক্সচেঞ্জ, মুদ্রার বিনিময়ের মাধ্যম, মূল্যর মাপকাঠি, মেজার্স অফ ভ্যালু, মুদ্রা স্থগিত বা ভবিষ্যতের দেনা পাওনার মানদণ্ড, স্ট্যান্ডার্ড অফ ডিফার্ড পেমেন্ট, আর মুদ্রা মূল্যর ভান্ডার, স্টোর অফ ভ্যালু। এই চারিটা মুখ্য কার্যাবলী, প্রথম দুটা কার্যাবলীক প্রাইমারি ফাংশন, প্রাথমিক বা মুখ্য কার্যাবলী কোয়া হয়, আর পিছর দুটা কার্য সেকেন্ডারি ফাংশন বা গৌণ কার্যাবলী কোয়া হয়। মুদ্রার শ্রেণী বিভাজন আমি দুই বিশেষ দুটা ভাগত ভাগ করেছো, এটা হল হিসাব নিকাশের মুদ্রা মানি অফ অ্যাকাউন্টস, আর প্রকৃত মুদ্রা মানি প্রপার, মানি প্রপার যে প্রকৃত মুদ্রা সেই রূপান্তর হয়, রূপান্তর হয়ে আমি বিভিন্ন ধরনের মুদ্রা পাইছো, যে বিহিত মুদ্রা, বিহিত মুদ্রা আকো দুটা ভাগ আছে, লিগেল টেন্ডার আর সসীম বিহিত মুদ্রা আর অসীম বিহিত মুদ্রা, আর তারপর দ্বিতীয়টা আছে অবিহিত মুদ্রা, তারপর আদেশী মুদ্রা পড়িছো, টোকেন মানি বা প্রতীক মুদ্রা পড়িছো, চেক মুদ্রা পড়িছো, মান মুদ্রা, তপত মুদ্রা, সংকুচিত মুদ্রা, সুলভ মুদ্রা, কলা মুদ্রা, উচ্চ ক্ষমতা সম্পন্ন মুদ্রা, এইখানে আমি পড়িছো। আর তারপর আমি মুদ্রার আমি পড়িছো যে ভূমিকা, কিয় মুদ্রা ইম্পর্টেন্ট, কিয় গুরুত্ব আছে আজির অর্থনীতিত, আর আমার মুদ্রা অসুবিধা, মুদ্রা বেশি, মুদ্রার কি কি অসুবিধা সৃষ্টি করবো পারে, সো এইখানে আজি পাঠ। তেনেহলে ছাত্র ছাত্রী সকল, তোমালোকর দশম শ্রেণীর পাঠ্যপুথিত থাকা সমাজ বিজ্ঞানের একটি পাঠ আছে, সেটা হচ্ছে মুদ্রা আর ব্যাংক ব্যবস্থা, আর তার আজি মুদ্রা ভাগটা স্যারে খুব সুন্দরক আলোচনা করলে, তথাপিও তোমালোকর মনত কিছু পুরনি হয়তো থাকি যাব পারে, রই যাব পারে, বা বিভিন্ন প্রশ্নের উদয় হব পারে, গতি তোমালকে পলম নকি আমালে ফোন করবো পারা। মানে ফোন নম্বরটা আকো এবার কইসো, আমার ফোন নম্বর দুটি হয়েছে, দুটা নম্বর আছে আমার ফোনের, নাম্বার দুটা হয়েছে 03612320360 আর 2662325। হোয়াটসঅ্যাপ নাম্বার এটাও আছে, ইতিমধ্যে আমালে হোয়াটসঅ্যাপ যোগে বহুতো প্রশ্ন আহিছে, নিলে ইতিমধ্যে দিছে আমাক, আমি তথাপি হোয়াটসঅ্যাপ নাম্বারটো এবার কই দিছো, 6003540566। প্রথমে আমি আজি এটা হোয়াটসঅ্যাপ যোগে অহা প্রশ্ন লৈছো, এটো সাগরিকা ডেকাই সুধিছে, মুদ্রার দুটা কুফলৰ বিষয়ে তেও জানিব বিচাৰিছে। মুদ্রার দুটা কুফল, কুফল হয় মুদ্রা, মুদ্রার দুটা কুফল বা অসুবিধা বলে কইস, যে মুদ্রার মূল্য স্থিরতা আমি বজায় রাখব, অর্থাৎ মুদ্রার স্থিরতা হ্রাস বা বৃদ্ধি আমি বেশিক হব দিব নো, সেটা একটা কুফল। আমি যদি অর্থনীতির মুদ্রার স্থিরতা হ্রাস বৃদ্ধি হয়ে থাকে, তাহলে ই গোটে সমাজখনের কারণে, উৎপাদনকারী হোক বা সাধারণ জনতা হোক, তার কারণে অসুবিধার সৃষ্টি করব বা কুফলের সৃষ্টি করব। আর মুদ্রার প্রতি যদি দুর্বলতা বাড়ি যায়, মানুষের যদি মুদ্রার প্রতি দুর্বলতা বাড়ি যায়, তেনহলে কি হব জানানে, এই সামাজিক মূল্যবোধের অবক্ষয় করাব, ইয়ার ফলে দুর্নীতি হব, অনিয়ম হব, অবিচার হব, ঠিক আছে, আর কলা মুদ্রা ইত্যাদির সৃষ্টি হব পারে। আমি হোয়াটসঅ্যাপ যোগে অহা আর একটা প্রশ্ন লৈছো, দর্শনা কাশ্যপে সুধিছে লক্ষিমপুর বিহপুরিয়ার পৰা, দুটা প্রশ্ন, হাই পাওয়ার মানি, হাই পাওয়ার মানি কি সুধিছে, আর অমুদ্রিত ধাতুমান কি, ঠিক আছে, মই প্রথমে হাই পাওয়ার মানি কৈছো, হাই পাওয়ার মানি হল অসমীয়া কয় উচ্চ ক্ষমতা সম্পন্ন মুদ্রা, তবে দেশ এখনত মুদ্রা কোনে যোগান ধরে, দেশ এখন মুদ্রা যোগান ধরে আমার কেন্দ্রীয় ব্যাংক, আমার ভারতের কেন্দ্রীয় ব্যাংকটির নাম হল রিজার্ভ ব্যাংক অফ ইন্ডিয়া, ঠিক আছে, গতি যোগান ধরা মুদ্রাটির যেটু অংশ কেন্দ্রীয় ব্যাংকে প্রত্যক্ষভাবে নিয়ন্ত্রণ করে, সেইটাই হল হাই পাওয়ার মানি।
আৰু হাই পাৱাৰ্ড মানিৰ দ্বাৰা বা উচ্চ ক্ষমতা সম্পন্ন মুদ্ৰাৰ দ্বাৰা আমি কি কৰিব পাৰোঁ জানানে, আমি মুদ্ৰাৰ যোগান কম বেছি পৰিমাণ আমি যোগানটো কম বেছি কৰিব পাৰোঁ হাই পাৱাৰ্ড মানিত, মানে মুদ্ৰাৰ যোগানটো বেছি হলেও অসুবিধা কম হলেও অসুবিধা মানে নিয়ন্ত্ৰিত কৰিব পাৰোঁ। আৰু এটা কি সুধিছিল, অমুদ্ৰিত ধাতু মান কি? অমুদ্ৰিত ধাতু মান ইংলিছত কয় নন মেটেলিক ষ্টেণ্ডাৰ্ড। অমুদ্ৰিত ধাতু মান হল যিটো আমাৰ সোণ বা ৰূপৰ, আগতে মুদ্ৰা ক্ৰমবিকাশৰ স্তৰত আমাৰ সোণ বা ৰূপক মুদ্ৰাৰ বিনিময়ৰ মাধ্যম হিচাপে ব্যৱহাৰ কৰা হৈছিল, সেইটোৱে হল অমুদ্ৰিত ধাতু মান। আৰু এটা হোৱাটছএপ যোগে অহা প্ৰশ্ন, এইটো উপাসনা ভৰালীয়ে সুধিছে, শিৱসাগৰ জিলাৰ পানীবিল গোমুঠাৰ পৰা মুদ্ৰাৰ মূল্যৰ স্থিৰতা থাকিব লাগিব, এই বিষয়ে অকণমান বুজাই দিবলৈ কৈছে। মুদ্ৰাৰ মূল্যৰ স্থিৰতা থাকিব লাগিব, এই বিষয়ে অকণমান বুজাই দিবলৈ কৈছে। ঠিক আছে, মুদ্ৰাৰ মূল্য স্থিৰতা। কিন্তু তাৰ আগতে আমাৰ এটা ফোন আছে, আমি ফোনটো লৈ লওঁ, গতিকে দুইটা প্ৰশ্নৰ উত্তৰ আমি একেলগে দিব পাৰিম। হেল্ল' হয়, তোমাৰ নামটো কোৱাচোন। নমস্কাৰ, মোৰ নাম শ্ৰী সাগৰিকা চহৰীয়া। তোমাৰ প্ৰশ্নটো কৰিবা। ঠিক আছে, তপত মুদ্ৰা, মই তপত মুদ্ৰাটো আগতে মান মুদ্ৰাটো কৈছো দেই, মান মুদ্ৰাটো ষ্টেণ্ডাৰ্ড মানি, মান মুদ্ৰা হল দেশখনৰ মুদ্ৰাৰ এটা একক। ঠিক আছে, আমাৰ আমাৰ দেশ আমি আমাৰ ধৰা ভাৰতত আমি কি বুলি কওঁ, টকা বুলি কওঁ নে নকওঁ? ঠিক আছে, আমি ভাৰতত টকা বুলি কওঁ, সেইটো হল আমাৰ মান মুদ্ৰা। আমাৰ ভাৰতৰ মুদ্ৰাৰ মানটো হল টকা। আমি যদি ইউএছত যাওঁ, আমেৰিকাত যদি যাওঁ, তেতিয়াহ'লে তাতে মান মুদ্ৰাটো কি হ'ব জানানে, তেওঁলোকৰ হ'ব ডলাৰ। ধৰিব পাৰিছা? আৰু তপত মুদ্ৰা, তপত মুদ্ৰাটো হ'ব, তপত মুদ্ৰা আচলতে কেনেকৈ সৃষ্টি হয়, যে মুদ্ৰাৰ মূল্যৰ হ্ৰাস বৃদ্ধি যদি হয় গভীৰ অৰ্থনৈতিক সংকটৰ সময়ত, আৰু তপত মুদ্ৰাটো সৃষ্টি কৰে মূলধনৰ বহিৰ্গমন। মই এটা কৈ আছো, ধৰা আমাৰ আমাৰ ভাৰতত বহু বাহিৰা কোম্পানী আছে, বহুজাতিক কোম্পানী, মাল্টি নেশ্যনেল কৰ্পৰেশ্যন বুলি যাক কোৱা হয়। এতিয়া ধৰা হ'ল আমাৰ ভাৰতত যুদ্ধ আৰম্ভ হ'ল, ভাৰতৰ ভিতৰত যুদ্ধ বিগ্ৰহ আৰম্ভ হোৱাৰ লগে লগে কি কৰিব, বাহিৰৰ কোম্পানীবিলাকে ইউএছৰ হওক বা লণ্ডনৰ হওক বা বাহিৰৰ কোম্পানী কি কৰিব, আমাৰ ইয়াতেতো কাম নকৰে তেওঁলোকে, তেওঁলোকে ইয়াৰ পৰা কি কৰিব, ইয়াৰ পৰা গুচি যাব কোম্পানীবোৰ লৈ, যেনে আমাৰ মেকডনাল্ডছ হওক বা আমাৰ এডিডাছৰ কোম্পানীবোৰ হ'ল। তেতিয়া কি হ'ব, তেওঁলোক গুচি যোৱাৰ লগে লগে কি হ'ব, তেওঁলোকে যিবোৰ মূলধন আমাৰ ইয়াতে ইনভেষ্ট কৰিছিল, বিনিয়োগ কৰিছিল, সেইবিলাকো গুচি যাব নে নাযায় আমাৰ ফালৰ পৰা? সেই গুচি যোৱাটোকে কি হ'ব, এইটো মূলধনৰ বহিৰ্গমন বুলি কোৱা হয়, আউটফ্লো অফ কেপিটেল। আৰু এই আউটফ্লো অফ কেপিটেলে কি কৰিব, তোমাৰ তপত মুদ্ৰাৰ সৃষ্টি কৰিব। বুজি পাইছা? আৰু এটা প্ৰশ্ন হোৱাটছএপ যোগে অহা, উপাসনা ভৰালীয়ে সুধিছিলে, মুদ্ৰাৰ মূল্যৰ স্থিৰতা থাকিব লাগিব। হয়, মুদ্ৰাৰ মূল্য স্থিৰতা থাকিব মানে মুদ্ৰাৰ মূল্যটো কম হ্ৰাস বৃদ্ধি হ'ব নোৱাৰে। মুদ্ৰা এটা মিনিমাম, মানে ধৰা আজি মই 100 টকাত মই 5 বিধ বস্তু কিনিব পাৰো, 100 টকাৰে মই 5 বিধ বস্তু কিনিব পাৰো, কিন্তু অহাকালি যদি 100 টকাৰে মই মাত্ৰ 2 বিধ বস্তু কিনিব পাৰো, আজি ধৰা মই 100 টকাখন লৈ গৈছো বজাৰত, মই এটা ব্ৰেড কিনিছো, 3টা কণী কিনিছো, এডাল কাঠ পেঞ্চিল কিনিছো, এটা পেন কিনিছো আৰু এটা সৰু চকলেট কিনিছো, কিন্তু কালি 100 টকাটো মই লৈ গ'লে মই ইমান মুদ্ৰাৰ মূল্যটো হ্ৰাস হ'ল, মই এই 100 টকাৰে মাত্ৰ 2টা বস্তু কিনিব পাৰিম, হয় মই ব্ৰেড কিনিব পাৰিম আৰু মই কণী কিনিব পাৰিম, বাকীবোৰ বস্তু কিনিব নোৱাৰো। গতিকে মুদ্ৰাৰ মূল্যৰ স্থিৰতাটো বজাই ৰাখিব লাগিব, ই বেছিকৈ হ্ৰাস হ'ব নোৱাৰে, বেছিকৈ কমি বৃদ্ধি হ'ব নোৱাৰে। আমাৰ এটা ফোন আছে, হেল্ল' তোমাৰ নামটো কোৱাচোন আৰু ক'ৰ পৰা কৈছা? নমস্কাৰ, মোৰ নাম শ্ৰী মানৱপতি নাথ, মই গোলাঘাট জিলাৰ দেওগাঁৱৰ পৰা কৈছো। তোমাৰ প্ৰশ্নটো কৰিবা আৰু অকণমান তুমি ৰেডিঅ' ছেটটোৰ পৰা অকণমান আঁতৰি আহাচোন, আমাৰ শুনাত নহলে অসুবিধা হয়। মোৰ প্ৰশ্নটো হৈছে, মুদ্ৰাৰ 2টা উপনিমিত কাৰ্য কি কি? 2টা উপনিমিত কাৰ্য, আচ্ছা, উপনিমিত কাৰ্য হল যেনে জাতীয় আয়, আমি নেশ্যনেল ইনকাম যিটো কয়, জাতীয় আয়টো মুদ্ৰাৰ ৰূপত প্ৰকাশ কৰা হয়, বা অৰ্থনৈতিক বৈষম্য, সমাজত যিটো আৰ্থিক গেপ আছে বা বৈষম্য আছে, ডিস্পেৰিটি আছে, সেইটো আমি মুদ্ৰাৰ সহায়ত আমি দূৰ কৰিব পাৰোঁ। আমি যেনেকে কিছুমানক সাহাৰ্য দিলোঁ, ঠিক আছে, বা নিবনুৱা ভাট্টা দিলোঁ, বা বৃদ্ধ পেঞ্চন দিলোঁ, এইবিলাক আমি মুদ্ৰাৰ ৰূপত দিওঁ, বা চৰকাৰে যিটো ৰাজহ সংগ্ৰহ কৰে বা কৰ কাতল সংগ্ৰহ কৰে, এইবোৰ আমি মুদ্ৰাৰ মাধ্যমতে সংগ্ৰহ কৰোঁ, এইবোৰ হল উপনিমিত কাৰ্য। আমাৰ আৰু এটা প্ৰশ্ন আহিছিল হোৱাটছএপ যোগে, ধীৰাজপুৰীয়ে মৰাণ ৰাজগড়ৰ পৰা সুধিছে, প্ৰকৃত মুদ্ৰা আৰু অপ্ৰকৃত মুদ্ৰা কি, উদাহৰণসহ বুজাই দিব? প্ৰকৃত মুদ্ৰা, প্ৰকৃত মুদ্ৰা আৰু অপ্ৰকৃত, প্ৰকৃত মুদ্ৰাই আচলতে বৰ্তমান যিটো আমি ইউজ কৰোঁ ৰূপান্তৰ হয়, ৰূপান্তৰ, আৰু অপ্ৰকৃত মুদ্ৰা হ'ল এটা ধাৰণা। ঠিক আছে, মই এটা উদাহৰণৰ সহায়ত কৈছো যে
যিবোর প্রকৃত মুদ্রা হব সি সদায় অপ্রকৃত মুদ্রা হিসাবে পাৰ আহিব লাগিব। যেনে আমার ভারতের প্রধানমন্ত্রীর যেটু পদবি আছে ন বা পদ আছে, প্রধানমন্ত্রীর পদবীটো আরম্ভণির আছে, আমার ভারতের স্বাধীনতা লাভ করার পিছরপরে প্রধানমন্ত্রীর পদটো সৃষ্টি হয়েছে। কিন্তু সেই প্রধানমন্ত্রীর পদটোত বিভিন্ন ধরনের প্রধান বিভিন্নজন প্রধানমন্ত্রী তাতে উপনিবিষ্ট হয়েছে, জওয়াহরলাল নেহরু, ঠিক আছে, নরসিংহ রাও, আই কে গুজরাল, মানে মাজতে আর এড়িয়ে দিছো মনমোহন সিং, নরেন্দ্র মোদী এতিয়াল, ঠিক আছে। গতি এই যে প্রধানমন্ত্রী সমূহ যে নাম কলো এলোক হল প্রকৃত মুদ্রা, আর এই যে পদবীর কথা কলো না, যে প্রাইম মিনিষ্টারের যে পোস্ট সেটি হল অপ্রকৃত মুদ্রা, ঠিক আছে। আমার ফোন এটা আছে, আমি ফোনটো লৈ লৈছো। হ্যালো, হয় বাইদেউ, নমস্কার। নমস্কার, তোমার নামটো কোৱাচোন। মোৰ নামটো কুলদীপ গোস্বামী। কোৰপা কৈছা? মই কামৰূপ জিলাৰ ভাগৱতীপাৰাৰ পৰা কৈছিলো। তোমাৰ এটা প্ৰশ্নটো কৰাচোন। শেখ এখন মুদ্ৰা নে? ঠিক আছে, হয়। শেখ এখন মুদ্ৰা নহয়, শেখ মুদ্ৰা নহয়, আৰু শেখ এখন নিকটৱৰ্তী মুদ্ৰা, ঠিক আছে। শেখ এখন আইনগতভাৱে মুদ্ৰা নহয়, ইয়াক আমি নিয়ার মানি বলে কোম, নিকটবর্তী মুদ্রা। অর্থাৎ চেক এখন যদি কোনোবাই গ্রহণ করব ইচ্ছা নকরে, তুমি আইনমতে দণ্ডনীয় করব নোৱাৰা। চেক একচুয়ালি মুদ্রা নহয়, চেক মুদ্রা কি বলে কয়, চেক মুদ্রা পরিষদর একটা আদেশে, ই একজেক্টলি মুদ্রা নহয়। আমি হোয়াটসঅ্যাপ যোগে অহা একটা প্রশ্ন লব খুঁজিছো। এটু সুধিছে নন লিগেল টেন্ডার মানি, এটু খুঁটিব কোনে এটু প্রশ্নটো কৰিছিল এটু স্পষ্ট নহল। হয়, নন লিগেল টেন্ডার মানি কি হুতিছে? আচ্ছা, নন লিগেল টেন্ডার মানি এটু কৈছো, নন লিগেল টেন্ডার, এই নন লিগেল টেন্ডার জি ইংলিশ, নন লিগেল টেন্ডার মানি আর দা মানি হুইচ আর নট সাপোর্টেড অর হুইচ আর নট অ্যাসেপ্ট, নট ইনফ্লুয়েন্সড বাই অর ইনফ্লুয়েন্সড বাই দা গভর্নমেন্ট, ঠিক আছে। গভর্নমেন্ট অথরিটি না থাকিও পারে, নন অবিহিত মুদ্রা বলি কয় নন লিগেল টেন্ডার, ঠিক আছে। যে এক্সাম্পল হল নন লিগেল টেন্ডার মানি, এক্সাম্পল হল চেক এখন, অলপতে কৈছো, যদি ইফ সামওয়ান রিফিউজ টু একসেপ্ট দ্য চেক, দেন ইট ইজ নট, হি ইজ নট, হি ক্যানট বি বুকড বাই দ্য ল। ওকে, এটো প্রশ্ন সুধিছিল মৃগেন জ্যোতি ডেকাই মঙ্গলদৈ পৰা। আমি আমার একটা ফোন আহিছে, ফোনটো লৈ লৈছো। হ্যালো হ্যালো হ্যালো, তোমার নামটো কোৱাচোন। হয় বাইদেউ, মই দৰং জিলাৰ দুনি গাঁৱৰ পৰা কৈছো। তোমাৰ প্রশ্নটো কৰা। গ্রহণ নকরিলে তোমাক সরকারি ভাবে বা আইনগত ভাবে তুমি দণ্ডনীয় নহয়, এটা অবিহিত মুদ্রা। অবিহিত মানে যাই আইনের দ্বারা দণ্ডনীয় নহয়, অবিহিত আইনের দ্বারা প্রচলিত নহয়। ঠিক, এটো প্রশ্নে আরো এজনে সুধিছে বিহিত মুদ্রা আর অবিহিত মুদ্রা। প্রশান্ত কলিতাই দেরগাঁও, বিহিত মুদ্রা হল, বিহিত মুদ্রা হল সরকারের দ্বারা বা আইনের দ্বারা গ্রহণযোগ্যতা গ্রহণযোগ্য হব লাগিব, আর অবিহিত মুদ্রা হল গ্রহণযোগ্যতা না থাকে আইনের দ্বারা। আমি হোয়াটসঅ্যাপ যোগে অহা প্রশ্ন এটা আর এটা লৈছো, সংগতিবিহীন অভাবে বিনিময় প্রথাত কিদরে সমস্যার সৃষ্টি করে? সনাতন ভরালিয়ে খুঁজেছে আর ধেমাজির প্রা, ঠিক আছে, মানে সংগতিবিহীন অভাব এটু হল আসলে বিনিময় প্রথার, আমি যে পড়িলো বিনিময় প্রথার প্রথম অসুবিধাটি হল সংগতিবিহীন অভাব। তার মানে ধরা হল দুজন মানুষ বিনিময় করব আছে, ধর মই বিনিময় করব আছো, মই অলপ চাউল লৈ আছো বিনিময় করব, ঠিক আছে। এতিয়া আর মোক কুহিয়ার লাগে, মই কুহিয়ার বিচারিছো, মই চাউল দিম আর মোক কুহিয়ার লাগিব। এটা কি হল, যিজন মানুষ তাত কুহিয়ার আছে তেওঁক আকৌ মূর চাউল খিনি নালাগে, তেওঁর অভাবটো হল তেওঁক গাখীর লাগে। এটা অভাবৰ সংগতি নাই, বুঝছেনে? মূর অভাবটো হল মোক কুহিয়ার লাগে, মই কুহিয়ার পালো, কুহিয়ার থকা মানুষজনের অভাবটো হল তেওঁক গাখীর লাগে। এটা আমার এই মানুষকেইজনের মাজত অভাবটো একে নহয়, সংগতিবিহীন, বুঝতে পারছি। এই বিনিময় প্রথার প্রথম অসুবিধা, খুব গুরুত্বপূর্ণ অসুবিধা আছে বিনিময় প্রথার, আর এই কারণে এই সংগতিবিহীন অভাবের কারণে বিনিময় প্রথাটো বন্ধ হয়ে গেছে বা বন্ধ হয়ে যাব। আমি ফোন এটা লৈছো। হ্যালো হ্যালো হ্যালো, তোমার নামটো কোৱাচোন। মোৰ নাম অনন্ত বৰ্মন, মই জোনায়ৰ পৰা কৈছো। প্ৰশ্নটো কৰা। দুটা কুৱেশ্যন আছিলে মোৰ, চলিত আমানত কি আৰু এটা শেখ মুদ্ৰাৰ বিষয়ে অলপ বুজাই দিব লাগিছিল।
তোমাৰ জোনাই পৰা কলা, মই কওঁ চলিত আমানতটো আমি বেংকত আলোচনা কৰিম। বেংক যেতিয়া পঢ়িম চলিত আমানত আমি বেংকত পঢ়িম। আৰু চেক মুদ্ৰা মই কৈছো, চেক আচলতে মুদ্ৰা নহয়, চেক মুদ্ৰা চেক হল এটা মুদ্ৰা পৰিষদৰ এটা উপায় বা এটা আদেশে, ঠিক আছে। চেকক আমি নিয়াৰ মানি বা নিকটৱৰ্তী মুদ্ৰা বুলি ক'ব পাৰো, ঠিক আছে। চেক চেক এটা অবিহিত মুদ্ৰাৰ উদাহৰণ। এটা হোৱাটছএপ যোগে প্ৰশ্ন সুধিছে ৰঙিয়াৰ পৰা চিন্তুমণি দাসে, সংকুচিত মুদ্ৰা কি? সংকুচিত মুদ্ৰা, আচ্ছা, সংকুচিত মুদ্ৰা হল আমি আমি প্ৰত্যেক দেশৰে কেন্দ্ৰীয় বেংক এটাকৈ থাকে। আমাৰ ভাৰতৰ কেন্দ্ৰীয় বেংকটোৰ নাম হল ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া। এতিয়া কেন্দ্ৰীয় বেংকে কি কৰিব পাৰে যে সময়ে সময়ে বেংকৰ হাৰ, সুতৰ হাৰ, ৰেট অফ ইণ্টাৰেষ্টটো তেওঁলোকে বৃদ্ধি কৰিল। এতিয়া কেন্দ্ৰীয় বেংকে যদি ৰেট অফ ইণ্টাৰেষ্টটো বৃদ্ধি কৰে বা বঢ়াই দিয়ে, তেতিয়াহ'লে কি হ'ব, সুতৰ হাৰ বাঢ়ি গ'লে যিবিলাক মানুহে ঋণ ল'ব ন, ঋণ লওঁতে কম পৰিমাণে ঋণ ল'ব, ঋণটো কমকৈ ল'ব। সুতৰ হাৰ বাঢ়ি গ'লে মানুহে ঋণটো কমকৈ লয়, আৰু ঋণ কমকৈ লোৱাৰ লগে লগে কি হ'ব, মুদ্ৰাৰ যোগানটো কমি যাব, আৰু এই মুদ্ৰাৰ যোগান কমি যোৱাৰ লগে লগে তোমাৰ সংকুচিত মুদ্ৰাৰ সৃষ্টি হ'ব। আমাৰ ফোন এটা আছে, ফোনটো লৈছো। হেল্ল' হেল্ল' তোমাৰ নামটো কোৱা। মোৰ নাম হিমাংশু দাস। ক'ৰ পৰা কৈছা তুমি? মই কামৰূপ জিলা কামৰূপ জিলাৰ কমলপুৰৰ পৰা কৰিছো। তোমাৰ প্ৰশ্নটো কৰাচোন। মোক সসীম বিহিত মুদ্ৰা আৰু অসীম বিহিত মুদ্ৰাটো বুজাই দিবচোন। হয় হয়, সসীম বিহিত মুদ্ৰা আৰু অসীম বিহিত মুদ্ৰা। সসীম বিহিত মুদ্ৰা আৰু অসীম বিহিত মুদ্ৰা হল বিহিত মুদ্ৰা দুটা ভাগ, ঠিক আছে। সসীম বিহিত মুদ্ৰাত কি হয়, এটা নিৰ্দিষ্ট সীমালৈহে আমি আমাৰ মুদ্ৰাবোৰ ব্যৱহাৰ কৰিব পাৰো, আৰু অসীম বিহিত মুদ্ৰাত কি কৰিব পাৰো, আমি অসীম পৰিমাণে ব্যৱহাৰ কৰিব পাৰো, আনলিমিটেড। আমি এটা উদাহৰণ দিওঁ, থাপজ তোমাক মই এশ টকীয়া এখন দিব আছে, মই এশ টকা তোমাক দিব লাগে, তুমি এশ টকাখন কেনেকে পালে ভাল পাবা, পঞ্চাশ টকীয়া দুখন দিলে তুমি ভাল পাবা, হয় নহয়? সেইটো হ'ব। বা তোমাক যদি মই বিশ টকীয়া পাঁচখন দিওঁ, তেতিয়াও তোমাৰ অসুবিধা নাই, তুমি এশ টকীয়াটো পাবা। এইটো হ'ল অসীম বিহিত মুদ্ৰা, ইউজ কৰিব পাৰিম। কিন্তু সসীম, যদি মই তোমাক এশ টকা দিব আছে, তোমাক মই কি কৰিছো, পঞ্চাশ পইচা কইনছ দিছো, একটকীয়া কইনছ দিছো, দুইটকীয়া কইনছ দিছো, তোমাৰ অসুবিধা হ'বনে নহয়? সেই গতিকে সসীম বিহিত মুদ্ৰা আমি সীমিত পৰিমাণৰ এটা নিৰ্দিষ্ট সীমালৈহে ব্যৱহাৰ কৰিব পাৰোঁ, আৰু অসীম বিহিত মুদ্ৰা আমি আমি অসীম পৰিমাণে ব্যৱহাৰ কৰিব পাৰোঁ বা অধিক মূল্য হিচাপে আমি ব্যৱহাৰ কৰিব পাৰোঁ। আৰু এটা ফোন আছে, হেল্ল' হেল্ল' তোমাৰ নামটো কোৱাচোন। মোৰ নাম শ্ৰীমতী ভাগ্যশ্ৰী গগৈ। ক'ৰ পৰা কৈছা তুমি? মই ডিব্ৰুগড় জিলাৰ কৈছো। তোমাৰ প্ৰশ্নটো কৰা। মুদ্ৰা সা সামগ্ৰীৰ মূল্যৰ উমৈহতীয়া মাপকাঠি ব্যাখ্যা কৰা। মুদ্ৰা উমৈহতীয়া মূল্য, ঠিক আছে। চোৱা, আমাৰ আগতে কি আছিল, আমি যেতিয়া বিনিময় প্ৰথাত মই যে কৈছিলো মাপকাঠিৰ অভাৱ আছিল, হয় নাই? চাপ'জ চাউল, চাউলটো আমি কিহত মেজাৰ কৰিম, কিলোগ্ৰামত। কোনোবা কাপোৰ বিনিময় কৰিব আহিছে, কাপোৰটো কিহত হ'ব, মিটাৰত। মাপকাঠিবোৰ বেলেগ বেলেগ আছিল, একক। কোনোবাই যদি গাখীৰ লৈ আহিছে, গাখীৰটো পনীয়া বস্তু, সেইটো কিহত মেজাৰ হ'ব, লিটাৰত, হয় নাই? গতিকে এই অসুবিধাবোৰ আছিল আগতে। এতিয়া মুদ্ৰা যেতিয়া সৃষ্টি হ'ল, মুদ্ৰা যেতিয়া আহিল, সকলো আৰ্থিক সামগ্ৰী, তুমি গাখীৰ আনা, তুমি কাপোৰ আনা, তুমি চাউল আনা, ঠিক আছে, কিলোগ্ৰাম, লিটাৰ বা তোমাৰ মিটাৰ, কাপোৰত মিটাৰ, এই সকলোবোৰ বস্তু আমি মুদ্ৰাৰ ৰূপত প্ৰকাশ কৰিব পাৰোঁ। সেইকাৰণে কোৱা হয় উমৈহতীয়া মাপকাঠি, মূল্যৰ উমৈহতীয়া মাপকাঠি, মেজাৰ্ছ অফ ভেলু বুলি কোৱা হয়। মুদ্ৰা অহাৰ লগে লগে এইটো আমাৰ সুবিধা হৈছে। আমি আৰু এটা ফোন লৈ লৈছো, হেল্ল' হেল্ল' তোমাৰ নামটো কোৱাচোন। মোৰ নাম হিমাজ্যোতি দাস। তোমাৰ ক'ৰ পৰা কৈছা তুমি? মই কমলপুৰৰ পৰা ধাতুগত মুদ্ৰাত কি হয়, আমাৰ যিবিলাক ধাতু, বিভিন্ন ধৰণৰ ধাতু, ধাতু যেনে তাম হওক বা ব্ৰঞ্জ হওক বা এলুমিনিয়াম, যেনেকুৱা ধৰণৰ মুদ্ৰা, সেইবিলাকত কি কৰা হৈছিল, সেই ধাতুবিলাকৰ ওপৰত সেই সময়ত কোনবোৰ ৰজা ৰাণী আছিল বা মহাৰজা আছিল বা কোনোবা ডাঙৰ বিষয়া অধিকাৰী যদি আছিল, তেওঁলোকৰ ছবি, তেওঁলোকৰ চহী, এইবোৰ খোদিত কৰি কেনে মুদ্ৰাৰূপে ব্যৱহাৰ কৰা হৈছিল। তুমি ধাতু মুদ্ৰা যদি চাব বিচাৰা, তুমি সংগ্ৰহালয়বোৰত গ'লে তুমি ধাতু মুদ্ৰা দেখা পাবা। এটা প্ৰশ্ন হোৱাটছএপ যোগে অহা, প্ৰাণজিৎ বৰুৱাই সুধিছে, মূল্যৰ ভাণ্ডাৰ বুলিলে কি বুজা? মূল্যৰ ভাণ্ডাৰ, ঠিক আছে। মূল্যৰ ভাণ্ডাৰৰ অৰ্থ হ'ল যে আমি মুদ্ৰা আমি বহুদিনলৈ সঞ্চয় কৰি থ'ব পাৰোঁ। আগতে কি কৰা হৈছিল, বিনিময় প্ৰথাত আমি
বিনিময় অর্থাৎ বস্তুর সলনি বস্তুর আদান প্রদান হয়েছিল আর বস্তুসমূহ বহুত দিনলে আমি সঞ্চয় করে থব নোৱাৰো ইয়াত সময় বেয়া হয়ে যাব কিন্তু মুদ্রা মূল্যর ভান্ডার হিসাব আমি এনেকে কব পারো যে আমি মূল্য মুদ্রা আমি বহু সময়লে আমি সঞ্চয় করে থব পারো আমার আরো একটা প্রশ্ন হোয়াটসঅ্যাপ যোগে অহা মুদ্রার ভান্ডার একে ধরনের প্রশ্ন সুদিছে মুদ্রার মূল্যর ভান্ডার হল যে মুদ্রাক আমি সঞ্চয় করে রাখিব পারো মুদ্রাক আমি বহু দিনলে সঞ্চয় করে রাখিব আমি ইতিমধ্যে একটা ফোন আহিছে ফোন তো লৈ লৈছো হয় হ্যালো ওই দিবরিতবা কইছিল টিংখাং ধমনা বা হয় প্রশ্ন তো এই 4 নম্বর প্রশ্ন আছিলে মুদ্রা তাইল্য কি 4 নম্বর প্রশ্ন বলি অনুকোষিত আছে নাকি অনুকলিনে আছে না 4 নম্বর প্রশ্ন তো বলি আচ্ছা ঠিক আছে মুদ্রা তাইল্যতা কি তাইল্য গুণ কি এটু খুঁজিছে না হয় হয় ঠিক আছে আচ্ছা মুদ্রা তাইল্য গুণ হল যে মুদ্রাক আমি তাৎক্ষণিকভাবে একদম তাৎক্ষণিকভাবে সমমূল্যর সামগ্রীলৈ প্রত্যক্ষভাবে রূপান্তর করিব পারিব লাগিব ঠিক আছে তোমার তাত ধরা গোল্ড আছে সোণ আছে বা রূপ আছে আর মুদ্রা আছে 100 টাকা এখন নোট আছে তুমি কাক সহজে তুমি তো দোকানত গৈছা বজার করব গৈছা তুমি কোনখিনি বা কোন বস্তু দিলে তুমি সহজে বস্তুখিনি পাবা মুদ্রা দিলে হয় না 100 টাকাখন দিলে তাৰমানে মুদ্রা তুমি তাৰলৈ গুণ তুমি তাৎক্ষণিকভাবে সামগ্রীলৈ ইয়াক রূপান্তর করিব পারা আর সমমূল্যর তুমি 100 টাকা দিলে তুমি 100 টাকার বস্তু পাবা কিন্তু সোণ দিলে হয়তো তুমি আকো সোণটো ভঙাব লাগিল ইয়াক তুমি ভঙাব নোৱাৰা এইটো মুদ্রা তাৰলৈ গুণ বুলি কোৱা হয় এইটো এটা প্রশ্ন উঠিছে সংযুক্তা শর্মায় শিবসাগর পৰা হয় ফিয়েট মানি এটো আকো এবাৰ বুজাই দিব নেকি সুধিছে হয় হয় ফিয়েট মানি আৰু ডিফারেন্স বিটুইন ক্রেডিটর এন্ড ডেটর ক্রেডিট এন্ড ডেটর তো ফিয়েট মানি হল সরকারের কর্তৃত্বের দ্বারা এই মুদ্রা সমর্থিত ঠিক আছে গভর্নমেন্ট গভর্নমেন্ট সাপোর্টেড বা গভর্নমেন্টের যেটো আদেশ থাকে গভর্নমেন্ট অর্ডারের দ্বারা যে সমর্থিত আর সরকারের আদেশের ভিত্তিত ই গ্রহণযোগ্য ওকে দিস মানি ফিয়েট মানি ইজ অ্যাসেপ্টেবল আন্ডার গভর্নমেন্ট অর্ডার আমি যেবিলাক ইউজ করে আছো দ্য মানি উই আর ইউজিং নো পেপার মানি আজি যেটো ইউজ করে আছো কাগজী মুদ্রা বা ধাতু মুদ্রা দা কয়েন্স অল আর এক্সাম্পল অফ ফিয়েট মানি সরকারের কর্তৃত্ব দ্বারা ই সমর্থিত আর গ্রহণযোগ্য আমার ফোনটা আহিছে সংযোগ বিচ্ছিন্ন হয়েছে বলে আমাকে ইঙ্গিত দিছে গতিকে হোয়াটসঅ্যাপ যোগে অহা প্রশ্নটি আমি লৈছো এটু হেঙেরাবাড়ির পৰা গুৱাহাটীৰ পৰা রূপম বৰাই সুধিছে নিকটবর্তী মুদ্রা কি নিকটবর্তী মুদ্রা হল একচুয়ালি নিকটবর্তী মুদ্রা হল মুদ্রা নহয় মুদ্রা পরিশোধের একটা আদেশ যেনে উদাহরণস্বরূপে নিকটবর্তী মুদ্রার উদাহরণ হল চেকখন চেকখন নিকটবর্তী মুদ্রার একটা উদাহরণ তুমি একজেক্টলি মুদ্রা নহয় কিন্তু মুদ্রার নিচিনা আমি চেকখনক মুদ্রার দরে আমি ব্যবহার করব পারো এটা প্রশ্ন আসলে এটা ঠিক প্রশ্ন নহয় নম্বরের বিষয়ে জানিব বিচাৰিছে এজন ছাত্রের মনোজ আছে কেনে কিমান নম্বরের প্রশ্ন এটু পাঠৰ পৰা আহিব পাৰে হয় এটু এটু ম্যাক্সিমাম আপোনাৰ 3 বা 4 নম্বর আহিব পাৰে কোয়েশ্চন ধৰক মুদ্রার কার্যাবলী তুমি ব্যাখ্যা কৰা বা লিখিব দিলে 4 নম্বর 4টা কার্যাবলী লিখিব লাগিব আমি আর একটা প্রশ্ন লৈছো এটু ঐত্রেয়ী কলিতায় সুধিছে মুদ্রার অসুবিধা সমূহ আকবার বুঝাই দিবছো মুদ্রার অসুবিধা সমূহ ঠিক আছে অনুশীলনীর 2 আর 5 নম্বর প্রশ্ন এই দুটা সুধিছে 2 আর 5 নম্বর প্রশ্ন আর লগতে মুদ্রার অসুবিধাবোৰ কৈ দিছো মুদ্রার অসুবিধা হল যে মুদ্রার মূল্য স্থিরতা হ্রাস বৃদ্ধি হব হলে অসুবিধার সৃষ্টি হব মুদ্রার স্থির মুদ্রায় সদায় স্থিরতাটো বজায় রাখিব পাৰিব লাগিব যদি মুদ্রার মূল্যর স্থিরতার হ্রাস বৃদ্ধি হয় ই অসুবিধার সৃষ্টি করিব আর মুদ্রা আয়ের আহিলা মানে অকল মুদ্রা অর্জন করাটোয়ে জীবনের একমাত্র লক্ষ্য বা উপায় হব নালাগে এটো একটা অসুবিধা মুদ্রার প্রতি যদি দুর্বলতা থাকে মানুষের তেতিয়াহলে ই তোমার দুর্নীতি অনিয়ম অবিচার ইত্যাদি সৃষ্টি করিব আর মুদ্রায় কলা মুদ্রার সৃষ্টি করিব পারে এইবিলাক হল মুদ্রার অসুবিধা আর ইয়াতে 2 নম্বর প্রশ্ন করেছে যে মুদ্রা কি মুদ্রার সংজ্ঞা আসলে কি মুদ্রার সংজ্ঞাটো হল যে মুদ্রা বিনিময়ের মাধ্যম হিসাবে কাম করে বা আমি আমি যদি মুদ্রার সংজ্ঞা দিই যে বিনিময় ব্যবস্থা সরলতা প্রদান করাটোয়ে হল মুদ্রার বা মুদ্রার সৃষ্টি হয়েছে আর 5 নম্বর প্রশ্নটো আছে প্রতিনিধিত্বমূলক কাগজী মুদ্রা প্রতিনিধিত্ব কাগজী মুদ্রা মানে কি হল আজি আগতে কি করা হয়েছিল কিছু বছর আগতে যে তুমি
কাগজী মুদ্রার পরিবর্তে তোমাক সম পরিমাণৰ সোণ বা রূপ আদায় দিয়া হৈছিল। ধরা হল তুমি কাগজ এখনত 100 টকা লিখি দিলা, 100 টকাটো মুদ্রা, মুদ্রা বুলি তোমার সহি হল, প্রতিনিধিত্ব করেছিল, কিন্তু সেইখনে মুদ্রা নহয়। আর সেই আগতে কি করেছিল, সেই মুদ্রাটুক এই 100 টকা পরিমাণের সম পরিমাণের রূপ বা সোণ তোমাক সেই মুদ্রা হিসাবে আদায় দিয়া হৈছিল। আমার প্রশ্ন ফোন এটা আছে লৈ লৈছো। হ্যালো হ্যালো, তোমার নামটো কোৱাচোন। মোৰ নাম ৰাজু শৰ্মা, মই গোলাঘাট জিলাৰ পৰা কৰিছো। প্ৰশ্নটো কৰা তোমাৰ, মুদ্ৰাৰ কোনটো বৈশিষ্ট্য সবাতোকৈ গুৰুত্বপূৰ্ণ আৰু কিয়? আচ্ছা, মুদ্রার সকলোতকৈ ডাঙৰ গ্ৰহণ, সকলোতকৈ ইম্পৰ্টেণ্ট গুৰুত্বপূৰ্ণ বৈশিষ্ট্য হ'ল যে মুদ্রার সাধাৰণ গ্ৰহণযোগ্যতা থাকিব লাগিব, মুদ্রা সকলোৱে গ্ৰহণ কৰিব পাৰিব লাগিব, সেইটো আটাইতকৈ গুৰুত্বপূৰ্ণ বৈশিষ্ট্য। ঠিক আছে, যদি সকলোৱে গ্ৰহণ নকৰে তেতিয়াহ'লে সেইবিধ সামগ্ৰী মুদ্রা নহয়। এটা প্ৰশ্ন হোৱাটছএপ যোগে আহিছে, মানস প্ৰতিম হাজৰিকাই মঙলদৈৰ পৰা সুধিছে, কিয় মুদ্ৰাৰ কাৰ্যাৱলীক প্ৰথম দুটা কাৰ্যক মুখ্য আৰু বাকী দুটা কাৰ্য গৌণ কাৰ্য বুলি কয়? আৰু এটা সুধিছে তেওঁ, সংকুচিত মুদ্ৰা কাক বুলি বুজাই দিবচোন। সংকুচিত মুদ্ৰা কাক বুলি, আগতে মই কাৰ্যলৈ কেইটা কৈ দিছো, প্ৰথম দুটা কাৰ্য কিয় মুখ্য, বাকী দুটা কাৰ্য গৌণ। মুদ্ৰা আমি দেখিছো, চোৱা মুদ্ৰাৰ প্ৰথম দুটা প্ৰাথমিক কাৰ্য বা মুখ্য কাৰ্য বুলি এইখনে কয় যে মুদ্রা যিটো বিনিময় প্রথার বা বিনিময় ব্যবস্থার যিটো অসুবিধা আছিল ন, সেই অসুবিধাবোৰ আৰু এই অসুবিধাবোৰ মুদ্রার এই প্রথম দুটা কার্যাবলীয়ে মানে সলিউশন বা সমাধান করেছে। কি অসুবিধা, যে মুদ্রায় বিনিময়ের মাধ্যম হিসাবে কাম করেছে আৰু মুদ্রায় মূল্যের মাপকাঠি হিসাবে কাম করেছে। এইটো এই দুটা মুখ্য কার্য আছিল, এই দুটা মুখ্য কার্য বা এই দুটা মুখ্য সমস্যা আছিল বিনিময় প্রথার, আর সেইকাৰণে ইয়াক মুখ্য কার্যাবলী হিসাবে কোৱা হৈছে। আৰু সংকুচিত মুদ্ৰা, সংকুচিত মুদ্ৰা মানে সংকুচিত মুদ্ৰা হল, আমাৰ কৈছে যে কেন্দ্ৰীয় বেংক, ভাৰতৰ কেন্দ্ৰীয় বেংক হল ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া। কেন্দ্ৰীয় বেংকে যেতিয়া সুতৰ হাৰ বৃদ্ধি কৰিব তেতিয়াহলে কি হব, ঋণ লন্তা যিবিলাক মানুহে কেন্দ্ৰীয় বেংকৰ পৰা ঋণ লয় বা কমাৰ্চ আন বাণিজ্যিক বেংকৰ ঋণ লয়, তেতিয়াহলে ঋণ কম পৰিমাণে লব, আৰু ঋণ কমকৈ লোৱাৰ লগে লগে কি হব জানানে, মুদ্ৰাৰ যোগান কমি যাব, আৰু এই ইয়ে তোমাৰ সংকুচিত মুদ্ৰাৰ সৃষ্টি কৰিব। আৰু এটা প্ৰশ্ন এইটো সুধিছে দৰঙৰ পৰা বৰখাত আছে, সুধিছে সখিমবিহীন আৰু অসীমবিহীত মুদ্ৰা। ঠিক আছে, সখিম বিহিত মই কৈছো, সখিম বিহিত মুদ্ৰাৰ দুটা ভাগ হল, সখিম বিহিত মুদ্ৰা আৰু অসীম বিহিত মুদ্ৰা। সখিম বিহিত মুদ্ৰা মানে হল তুমি নিৰ্দিষ্ট সীমালৈ বা নিৰ্দিষ্ট এমাউণ্টলৈহে তুমি মুদ্ৰাটো ব্যৱহাৰ কৰিব পাৰা, আৰু অসীম বিহিত মুদ্ৰা তুমি অসীম পৰিমাণে মুদ্ৰাটো ব্যৱহাৰ কৰিব পাৰা। চাপ'জ অসীম বিহিত সখিম বিহিত মুদ্ৰা হল যে ভাৰতত প্ৰচলিত ধাতু মুদ্ৰাবোৰ, কইনছ, 2 টকীয়া কইনছ, 5 টকীয়া কইনছ, তুমি বহুত পৰিমাণে ব্যৱহাৰ কৰিব নোৱাৰা, সেইবোৰ ব্যৱহাৰ সীমিত। ঠিক আছে, সেইবোৰ। আৰু এটা হোৱাটছএপ যোগে অহা প্ৰশ্ন লৈছো, ছায়াৰাণী বৰুৱাই সুধিছে, হোৱাট ইজ নিয়াৰ মানি? নিয়াৰ মানি, ঠিক আছে, এইটো কৈছো, নিয়াৰ মানি আমি যদি নিয়াৰ মানি কওঁ, নিয়াৰ মানি ইজ নট এক্সেক্টলি মানি, অকে, ইট ইজ এন মেজাৰ্ছ অৰ ইট ইজ এন অৰ্ডাৰ ফৰ মানি। ঠিক আছে, ছাৰ, ফৰ এক্সাম্পল চেক মানি, চেক ইজ একচুৱেলি নট আ মানি, বাট ইট ইজ নিয়াৰ মানি, ইট ইজ লাইক মানি। আৰু এটা প্ৰশ্ন আমাৰ সুধিছে ৰূপম বৰাই সুধিছে, এইটো প্ৰশ্ন, মুদ্ৰাৰ বৈশিষ্ট্যৰ স্থিৰতা, মুদ্ৰাৰ বৈশিষ্ট্যৰ স্থিৰতা, বৈশিষ্ট্যৰ স্থিৰতা নহব নেকি, মুদ্ৰাৰ মূল্যৰ স্থিৰতা হব চাগে, হয়, মুদ্ৰাৰ মূল্যৰ স্থিৰতা, যে মুদ্ৰাক আমি বহুত দিনলৈ সঞ্চয় কৰি থব পাৰো, মুদ্ৰা মূল্যৰ ভাণ্ডাৰ, মুদ্ৰাক আমি বহুত দিনলৈ সঞ্চয় কৰি থব পাৰো, সেইটো এটা। আমাৰ ফোন এটা আহিছে, ফোনটো লৈ লৈছো। হেল্ল' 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 তোমাৰ নামটো কোৱাচোন। নমস্কাৰ, মোৰ নাম শ্ৰী পবিত্ৰপান বৰুৱা, মই মাজুলীৰ পৰা কৈছো। তোমাৰ প্ৰশ্নটো কৰা, উচ্চ ক্ষমতা সম্পন্ন মুদ্ৰা কাক বোলে, বুজাই দিবচোন অলপ। হয়, উচ্চ ক্ষমতা সম্পন্ন মুদ্ৰা, আচ্ছা চোৱা, দেশ এখনত আমাৰ ধৰা ভাৰতত যোগান ধৰা মুদ্ৰাটো, ঠিক আছে, মুদ্ৰাৰ যোগান কোনে ধৰে, আমাৰ দেশত মুদ্ৰাৰ যোগান ধৰে কেন্দ্ৰীয় বেংক, আমাৰ কেন্দ্ৰীয় বেংকটোৰ নাম কি, ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া। গতিকে এই যে কেন্দ্ৰীয় বেংকে মুদ্ৰাৰ যোগান ধৰে, এই মুদ্ৰাৰ যোগানটো প্ৰত্যক্ষভাৱে, ঠিক আছে, ডাইৰেক্টলি কোনে নিয়ন্ত্ৰণ কৰে, তোমাৰ কেন্দ্ৰীয় বেংকে নিয়ন্ত্ৰণ কৰে, আৰু এই হ'ল উচ্চ ক্ষমতা সম্পন্ন মুদ্ৰা। আৰু উচ্চ ক্ষমতা সম্পন্ন মুদ্ৰাৰ দ্বাৰা কি হয় জানানে, ই যোগান, এই যে মুদ্ৰাৰ যোগান ধৰিব, ই কম বেছি আমি কম বা বেছি কৰিব পাৰোঁ, মুদ্ৰাৰ যোগানটো আমি নিয়ন্ত্ৰণ কৰিব পাৰোঁ।
এইটো প্ৰশ্ন সুধিছে বিনোদ কলিতাই, কলা মুদ্ৰা কিদৰে সৃষ্টি হয় আৰু মুদ্ৰাৰ অসুবিধা আপুনি ঠিক আছে কলা মুদ্ৰা মই কৈছো যিবোৰ মুদ্ৰাৰ হিচাপ আন আন একাউণ্টেড যিবিলাক মানি হয় যিবোৰ মুদ্ৰাৰ হিচাপ আমি দাখিল নকৰো সেইবোৰে কলা মুদ্ৰা কলা মুদ্ৰা বুলি দেখিবলৈ বেলেগ ধৰণৰ মুদ্ৰা নাই আমাৰ মাজতে কলা মুদ্ৰা আছে আমাৰ যিবোৰ মুদ্ৰা প্ৰচলিত আছে সেই কলা মুদ্ৰা কিন্তু কলা মুদ্ৰাত কি হয় আমি হিচাপ আমি প্ৰপাৰ হিচাপটো আমি নিদিওঁ বা আমি দাখিল নকৰোঁ আৰু কলা মুদ্ৰাৰ সৃষ্টি হয় অৰ্থনৈতিক অপৰাধৰ ফলত কলা মুদ্ৰাৰ সৃষ্টি হয় যেনে আয়কৰ ফাঁকি কোনোবাই ইনকাম টেক্স দিয়া নাই ফাঁকি দিছে সেই তাৰ পৰা কি হ'ল যিখিনি হিচাপ নিদিলে তাৰ পৰা কলা মুদ্ৰাৰ সৃষ্টি হ'ল আৰু মুদ্ৰাৰ অসুবিধাসমূহ কৈছো সুধিছে তেওঁ তেওঁ কৈছে যে মুদ্ৰাৰ একত্ৰীকৰণৰ ফলত তোমাৰ অনিয়ম হ'ব পাৰে অবিচাৰ হ'ব পাৰে ঠিক আছে কলা মুদ্ৰাৰ সৃষ্টি হ'ব পাৰে মুদ্ৰাৰ মূল্যৰ স্থিৰতা হ্ৰাস বৃদ্ধি হ'ব পাৰে বা আয়ৰ একত্ৰীকৰণ হ'ব পাৰে তেনেহলে দশম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকল আজি তোমালোকৰ সমাজ বিজ্ঞান পাঠত থকা মুদ্ৰা আৰু বেংক ব্যৱস্থা এই পাঠটিৰ প্ৰথম ভাগটো মুদ্ৰা ভাগটো আজি আলোচনা কৰা হ'ল আৰু ছাৰে আজি খুব সুন্দৰকৈ পাঠটো তোমালোকক বুজাই দিলে গতিকে ডক্টৰ বিদ্যুৎ বিকাশ বৈশ্য ডাঙৰীয়া আপোনাক ধন্যবাদ জনাইছো আৰু ছাত্ৰ ছাত্ৰীসকল যি আজি তোমালোকে আমাৰ অনুষ্ঠান শুনিলা যিসকলে আমালৈ ফোন কৰিলা তোমালোক আটাইকে আমি ধন্যবাদ জনাইছো আৰু আজিৰ অনুষ্ঠানৰ পৰা ইয়াতেই বিদায় লৈছো।